নমস্কাৰ, কথা পাতো আহক। এই শীতানলৈ আপোনালোক আটাইকে মই অৰ্চনা বৰঠাকুৰে আদৰণি জনাইছো। আজি এটা বিশেষ বিষয় লৈ আহিছো। আপোনালোক বহুতেই মোক অনুৰোধ কৰিছে, বহুতেই জনাইছে যে এইখিনি সময়ত আমি কি কৰিব পাৰোঁ, কেনেদৰে দুৰ্যোগক সুযোগ কৰিব পাৰোঁ, আমাৰ হাতত কি উপায় আছে। আৰু মই ভাবিলো এনে এগৰাকী বিশেষ ব্যক্তিৰ সৈতে আজি আমাৰ কথোপকথন আগবঢ়াই নিওঁ, যাৰ জৰিয়তে হয়তো আপোনালোকে কিছু অনুপ্ৰেৰণা পাব আৰু কিছু বাট বিচাৰি পাব। আমাৰ ৰাজ্যখনৰ এগৰাকী আগশাৰীৰ বিশ্লেষক, এগৰাকী বিশিষ্ট উদ্যোগী, আন্তঃগাঁথনি বিশেষজ্ঞ শ্যামকানু মহন্ত আজি আমাৰ মাজত আছে। আমি তেখেতৰ সৈতে এই দিশসমূহত কথা পাতিম আৰু মই আশা কৰিম আপোনালোকে আপোনালোকৰ বাটবোৰ বিচাৰি পাবলৈ অকণমান সক্ষম হ'ব। দাদা নমস্কাৰ। হয়, এইখিনি সময় সকলোৱে কৈ আছে দুৰ্যোগৰ সময়, যথেষ্ট বিপদ আহিছে, বহুত মানুহ দুশ্চিন্তাত পৰিছে, বহুতে কাম হেৰুৱাইছে, আৰু সঁচাকৈয়ে কাহিনীও কেতিয়াও মুখামুখি নোহোৱা সময়খিনিয়ে মানুহক অকণমান দিগভ্ৰান্ত কৰিছে। কিন্তু মই আপোনাৰ পৰা জানিব বিচাৰো, বিশেষকৈ দেখো যে সকলো ক্ষেত্ৰতে এক ইতিবাচক দৃষ্টিভংগীৰে আপুনি আপোনাৰ বক্তব্য আগবঢ়ায়, এই দুৰ্যোগটোক আমি কেনেকৈ সুযোগলৈ বাৰু ৰূপান্তৰিত কৰিব পাৰোঁ? থেংক ইউ আৰ্চি। মই প্ৰথমতে ক'ব খুজিছোঁ যে এই কৰোণা ইচ্যুটো যেতিয়া হৈছিল, আমি ভাবিছিলোঁ অতি সোনকালে যাব নেকি। ইনিচিয়েলি আশা কৰা হৈছিল যে গৰম অহাৰ কাৰণে বা হিউমিডিটি অত্যধিক থকাৰ কাৰণে ভাৰতত ইমান ইম্পেক্ট নহ'ব, কিন্তু যদি দেখা গৈছে কৰোণা থাকিব, কৰোণা থাকিব আৰু ভাইৰাছটো, ভেকচিনৰ যিটো কাম হৈছে এটা প্ৰচেছত আছে, একৰছ দ্য ৱৰ্ল্ড ভেকচিনৰ কাৰণে চেষ্টা কৰা হৈছে। কিন্তু ভেকচিনটো আহোঁতে হয়তো এবছৰ লাগিব পাৰে, নাইবা এই গোটেই বিশ্বত, কাৰণ এখন আমেৰিকাত ভেকচিন আহিলে নহ'ব, অকল চীনত নাহিলে নহ'ব, ভাৰতত 135 কোটি মানুহক ভেকচিন দিয়াটো এটা ডাঙৰ চেলেঞ্জ। আৰু ভাইৰাছটো মিউটেশ্যন কৰি আছে। মই প্ৰথমতে মই ক'ব খুজিছোঁ যে এই ভাইৰাছটোৰ লগত হয়তো আমি দুবছৰমান সহাৱস্থান কৰিবলগীয়া হ'ব পাৰে। ভগৱানক মানে প্ৰাৰ্থনা কৰোঁ যে ছমাহতে চাৰি মাহতে শেষ হওক, কিন্তু এনেকুৱাই মই দেখা গৈছে আজিৰ দিনত। মোৰ যিটো প্ৰথমটো মই এইকাৰণে ক'ব খুজিছোঁ, ৰাইজে বুজিব লাগিব। বহুতে আমাক কৈছে, কৈ আছে যে কিয় লকডাউন হৈ লকডাউন কৰা নাই। কাৰণ লকডাউন প্ৰথমতে কৰা হৈছিলে যে এই চেইনটো আঁতৰাবলৈ, যিটো মানে প্ৰথমতে যিটো চেইনটো আঁতৰাবলৈ ডাঙৰ কথা আছিলে। এই এটা ভাৰতত মানে ইমানখিনি ICU বেড নাছিলে বা PPE কিট নাছিলে সেই সময়ত, যেতিয়া হৈছিলে PPE কিট নাছিলে। এই যিটো 60 দিনৰ লকডাউন হ'ল, ভাৰতক এটা সময় দিলে আৰু ভাৰতে ইনফ্ৰাষ্ট্ৰাকচাৰ গোটালে। এতিয়া মানুহে কৈছে এতিয়া কিয় লকডাউন নহয়। লকডাউন এইকাৰণে নহয় কাৰণ এতিয়া লকডাউন হ'লে ভাৰতখন ধ্বংস হৈ যাব অৰ্থনৈতিকভাৱে, কোটিত মানুহ মৰিব, নাখাই মৰিব। মই এটা ফিগাৰ দিব বিচাৰিছো, এতিয়ালৈকে কৰোণাত মানুহৰ ডেথ ৰেটটো 3% মানে 97% মানুহ মৰা নাই, 3% মানুহ মৰিছে, 5% মানুহ মদ খাই মৰে। আৰু কিমান মানুহ মৰে নিউমনিয়াত, নিউমনিয়াত বছৰি প্ৰায় 10-15 লাখ মানুহ মৰে। এতিয়ালৈকে আমাৰ কিমান মানুহ মৰিছে, 4000 বা কিমান মানুহ মৰিছে ভাৰতত। চ' সঁচাকৈ চাব গ'লে কৰোণাত মৃত্যু সংখ্যা যথেষ্ট কম, কিন্তু পেনিকটো ইমান হৈ গৈছে। হয়, এটা কথা ক'ব লাগিব, কৰোণা খুব কুইকলি স্প্ৰেড কৰে, যিটো COVID-19 খুব কুইকলি সংক্ৰমিত হয়। কিন্তু ইমানেই বেছি পেনিক হ'ল, প্ৰথমতে হয়তো মানে চৰকাৰে পেনিক এটা কৰিব খুজিছিলে যাতে মানুহ সাৱধান হয়। পিছলৈ বিশেষকৈ মই অসমৰ সংক্ৰান্তত মই ক'ব খুজিছোঁ, অসমত বিভিন্ন মাধ্যমে এনেকুৱা এটা পেনিক কৰি দিলে যেন মানে কিবা এটা মানুহ মৰি শেষ হ'ব, সেইকাৰণে মানুহ আৰু ভয়াতুৰ হৈ গ'ল, বহুত ভয় খালে। কিন্তু আজিৰ দিনত মই ক'ব খুজিছোঁ যে ভয় কিমান দিন খাব, ঘৰতে কিমান দিন সোমাই থাকিব। আৰু চৰকাৰে, আপুনি যদি চৰকাৰী চাকৰিয়াল হয়, ঘৰত বহি আপোনাক চাকৰি দৰমহা দি থাকিব নোৱাৰে, আৰু ব্যক্তিগত খণ্ডই আপোনাক কেতিয়াও কেনেকে দিব, চাকৰি তাকৰি ইনকাম নোহোৱাকে কেনেকে চলিব। আমাৰ যিটো অৱস্থা হৈছে কৃষি খণ্ডৰ, বিৰাট বেয়া অৱস্থা হৈছে, বহুখিনি শস্য নষ্ট হৈছে। চ' এই গোটেই প্ৰেক্ষাপটত প্ৰথম মই ৰাইজক জনাব খুজিছো যে আমি লকডাউনত থাকিব নোৱাৰিম, এইকাৰণে থাকিব নোৱাৰোঁ কাৰণ এইটো গোটেই বিশ্বত লাহে লাহে লকডাউন এটা এক্সিট ৰুটত গৈছে খুলি, কিন্তু লকডাউনটো খুলিলেও সাৱধানে আমি ওলাই আহিব লাগিব। কিন্তু ভাৰত চৰকাৰেতো ফুল ফ্লেজ খুলিছে, এয়াৰলাইন্স কাইলৈ পৰা আৰম্ভ হ'ব, ফুল ফ্লেজ খুলিছে। সেইটো অসমৰ কাৰণে এটা শংকিত বিষয় হৈছে, কাৰণ ইমানখিনি মানুহ আহিব, কেনেকে কোৱাৰেণ্টাইন কৰিব। কিন্তু কৰোণাৰ লগত হয়তো বেষ্ট মেডিচিন সেইটোৱে, ৰিগৰাছ কোৱাৰেণ্টাইন টেষ্টিং, টেষ্টিং কৰি কৰি ট্ৰেক ট্ৰেচ কৰা হয় কিমান মানুহ হয়, টেষ্টিং কোৱাৰেণ্টাইন কৰি ছাকচেছফুল হৈছে, কোৰিয়া ছাকচেছফুল হৈছে, ছাউথ কোৰিয়া, চীন ছাকচেছফুল, চীনত আজি এটাও কেছ হ'ল, থাইলেণ্ড কেছেই নাকি হ'ল, ছাউথ ইষ্ট এছিয়াত ষ্ট্ৰং কোৱাৰেণ্টাইন কৰি ছাকচেছফুল হৈছে। এতিয়া লাহেকৈ অৰ্থনীতি ফুলকৈ চলিবলৈ আৰম্ভ কৰিছে, কিন্তু যথেষ্ট সাৱধানতে। চ' আজি নহয়, কাইলৈ নহয়, গোটেই জীৱনটো হয়তো আমি এই ধৰণৰ প্ৰচেষ্টাত থাকিব লাগিব। চ' আমি নিজকে
নিজকে সাজু করব লাগবে। কেনকে সাজু করব লাগবে? হাতখন ধুই থকা বা সাবোনে ধুই থকা বা স্যানিটাইজ করা, মাস্ক পিন্ধি থাকবে লাগবে এনিটাইম, সোশ্যাল ডিস্টেন্সিং করব লাগবে। আর এটা লাইকে অল হেবিটবু চেঞ্জ হবো। এটা আগতে যে আমি হ্যান্ডশেক করো, হ্যান্ডশেক তো নমস্কার, সাবতি ধরো কি খবর বন্ধু ভালো আছো না, মই করো এই লগরকিটা, লগরকিটা লগ পালে আমি কথা না পালো এনেকে এনেকে ধরো, এইদিন মই লগ পাইছো, মই কিন্তু ধরা নাই, মানে লাইকে এটু অলপ দূৰত আছো, এইটো হয়তো এনেকুৱা হবগে। কিছুমান আমাৰ চাৰিত্ৰিক পৰিৱৰ্তন বা আমাৰ বিহেভিয়াৰেল চেঞ্জ কিছুমান হবলৈ বাধ্য হব, ছচিয়েল ডিষ্টেন্সিং আমি হয়তো কমিব, এই ধৰণৰ এই ভাগে আমি সাজু হব লাগিব। এই যেনেকে কিবা এটা ক'ৰবাত গ'লেও মানে এয়াৰলাইনছত আহিছে হয়তো কিবা কিট পিন্ধি আহিবলগীয়া হ'ব পাৰে, আৰোগ্য এপটো আপোনালোকে সকলোৱে লওক, আৰোগ্য এপটো সকলোৱে লাগিব, অনলাইন হব, ট্ৰেঞ্জেকশ্যনবোৰ অনলাইন হ'ব। চ' প্ৰথমতে মই ক'ব খুজিছো এই যিটো বিপদটোৱে হয়তো অসমৰ বা উত্তৰ পূবৰ কাৰণে হয়তো এটা ডাঙৰ সম্ভাৱনা আহিব বুলি মোৰ ভাৱ এটা হৈছে অৰ্থনৈতিক হৈ। মোৰ ছাবজেক্টটো হৈছে অৰ্থনীতি, মই আমি নতুন ইকনমিষ্ট, আমি এণ্টাৰপ্ৰেনৰ, অৰ্থনীতিবিদে প্লেনিং কৰে, এণ্টাৰপ্ৰেনৰ কাম গ্ৰাউণ্ডত কৰে, মই নিজে গ্ৰাউণ্ডত কাম, মই এজন অৰ্থনীতিবিদ নহয় দেই, মই এজন এণ্টাৰপ্ৰেনৰ, কিন্তু মই দেশৰ বিভিন্ন, যিহেতু মই নেটফিট কাম কৰিছিলোঁ প্ৰজেক্ট ফাইনেন্সত, মই ইঞ্জিনিয়াৰিং কৰিলোঁ, মেনেজমেণ্ট কৰিলোঁ, নেটফিট কাম কৰিলোঁ, মই আই এল এফ এছ নামৰ সংগঠনৰ কাম কৰিছিলোঁ, দিল্লীত কৰিছিলোঁ, ভাৰতৰ বিভিন্ন প্ৰান্তত কৰিছিলোঁ, মই বাহিৰতো আছিলোঁ, স্পেচিয়েলি ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰকল্পত মই ইউএছৰ ট্ৰেইনিং লৈছিলোঁ, কাম কৰিছিলোঁ। চ' আহি পেলাই মই এজন আন্তঃগাঁথনি ইনফ্ৰাষ্ট্ৰাকচাৰত কাম কৰোঁ, কিন্তু যিহেতু মই ৰাষ্ট্ৰীয় প্ৰচাৰ মাধ্যমৰ লগতো কেতিয়াবা কথা কৈ থাকোঁ, সেইকাৰণে মই পঢ়ি পঢ়ি গম পাই থাকোঁ কি হৈ আছে, অৰ্থনৈতিকভাৱে কি হৈ আছে, সেইকাৰণে হয়তো কিছুমান আমি কোৱা কথাখিনি সঁচা পৰিণত হয়। এই বেকগ্ৰাউণ্ডত মই কেইটামান কথা ক'ব খুজিছোঁ যে উইনষ্টন চাৰ্চিলে এবাৰ কৈ এই 1945 চনত কৈছিলে, ক্রাইসিস কি, যদি ক্রাইসিসর যদি বেনিফিট লব নয় কি হোক, ক্রাইসিস এনি ক্রাইসিস শুড নট বি লেফট ফর উইদাউট বেনিফিট, মানে উইদাউট সাম সাবস্টেনশিয়াল চেঞ্জ ইন দ্য সিস্টেম। চার্চিলে সেই সময়ত আলু খেতি কৰিছিলে, খেতি কৰি পেলাই ইংল্যান্ডত আলুর ডাঙৰ এটা আলু প্রডিউসিং কান্ট্রি কৰি পেলাইছিল, এই যেতিয়া বিশ্বযুদ্ধৰ সময়, তৃতীয় বিশ্বযুদ্ধৰ সময়, কারণ সেই সময়ত তেওঁ ক্রাইসিসৰ সময়তো নিজৰ এটা এটা কোর কম্পিটেন্সি বনালে। সো আজি দিনত অসম তথা উত্তৰ পূবৰ যাতাকে ডাঙৰ সমস্যাটো মই ক'ব খুজিছো যে আমি 1947 চনত যেতিয়া হৈছিলে অসমখন ভাৰতৰ ফিফ্থ লাৰ্জেষ্ট ইকনমি আছিলে, কাৰণ আমাৰ লগত চাইড লিংকেজ আছিলে, কিন্তু এতিয়া আমি দেশৰ আটাইতকৈ পিছত আহি গ'লো। নৰ্থ ইষ্টৰ মেক্সিমাম ৰাজ্য এতিয়া ষ্টেট ডমেষ্টিক প্ৰডাক্ট এমং দ্য লোৱেষ্ট ইন দ্য কাণ্ট্ৰি। এতিয়া তেতিয়া কিয় হৈছিলে, তেতিয়া আমাক বহিঃবিশ্বৰ লগত এটা সম্পৰ্ক আছিলে, কানেক্টিভিটি আছিলে, ভূটান হৈ কানেক্টিভিটি আছিলে, আপোনাৰ ম্যানমাৰ হৈ পেলাই চাইনালৈ কানেক্টিভিটি আছিলে, চ' এই যিটো চিটাগং পৰ্টটো আছিলে, এই কানেক্টিভিটি যোৱাৰ পিছত অসমখন দুৰ্বল হৈ গ'ল, অৰ্থনৈতিকভাৱে দুৰ্বল হৈ আজি এনেকুৱা অৱস্থা পালেহি। কিন্তু লেণ্ড লক কাণ্ট্ৰি ষ্টেট হিচাপে আমাৰ অৰ্থনীতিৰ যিটো সেইকাৰণে ইণ্ডাষ্ট্ৰীবোৰ ফেইলাৰ হ'ল, আমি দেখো বহুত প্রকল্প সাকসেসফুল নহয়, থলুয়া উদ্যোগী ডাঙৰ উদ্যোগী কিয় নহয়, প্রথম প্রশ্নটো সদায় কোৱা হয়, মই উত্তরটো দিয়ে কব খুজিছো, অসমত থাকি ডাঙৰ উদ্যোগ কৰাটো সম্ভৱ নহয়, কাৰণ বজাৰখন সৰু, বজাৰখন সৰু, আৰু এইখন সৰু বজাৰত বাই টাইম আপুনি মুম্বাই পোৱালৈকে আপুনি আনভায়েবল হৈ যায় আমাৰ প্ৰডাক্টখিনি, সেইকাৰণে অসমত ডাঙৰ উদ্যোগ নহয়। চাহ উদ্যোগৰ এটা কোৰ কম্পিটেন্স, সেইকাৰণে চাহ থাকিলে বা অইল যিটো আছিলে, এতিয়া ইণ্টাৰেষ্টিং অইলটো আমি বাহিৰৰ পৰা আনো, অইলৰ নুমলীগড় ৰিফাইনিং 9 মিলিয়ন টনৰ কাৰণে তেল ক'ৰ পৰা আহিছে, বাৰাৱানীৰ পৰা আহিছে। চ' আমাৰ যিটো মিথ আছিলে যে আমি অইল বহুত আছে, কোলৰ কথা কয়, আমাৰ এটা কোল বেছ পাৱাৰ প্লেণ্ট কৰিব পৰা নাই, মই সেইকাৰণে মই আচৰিত খাওঁ যেতিয়া এইটো যদি দিহিং পাটকাই কেছটোত মই এইটোৱে ক'ব বিচাৰিছোঁ যে বৰ্ষাৰণ্য ধ্বংস কৰি মানুহে কৈছে যে উদিন দিহিং পাটকাই চেংচুৱেৰীত নাই, কিন্তু বাহিৰৰ জেগাত আছে, কিন্তু এই কোলটো এতিয়ালৈকে সব অসমৰ কোল বাহিৰত গৈ আছে, যি আছে অসমত এটা কোল বেছ পাৱাৰ প্লেণ্ট কৰিব নোৱাৰিলে। চ' এজ এ হল প্লেনিঙত বহুত ভুল আছিলে, আৰু এই মুহূৰ্তত মই ভাবোঁ যে আমাৰ অৰ্থনৈতিক গোটেই পাৰ্স্পেক্টিভটো চেঞ্জ হ'ব লাগিব। পাৰ্স্পেক্টিভটো মই ভাবিছোঁ আমাৰ ষ্ট্ৰেংথটো চাবলৈ, আমাৰ কি, এই মুহূৰ্তত মই যদি এটা মেছেজ দিব বিচাৰিছোঁ, অসমে নিজক চিনিব লাগিব, অসম অসমীয়াই যে কোভিডৰ পাছত আমি কি কৰিম, অসম এজ এ জাতি এজ এ ৰাজ্য হিচাপে কি কৰিম। প্ৰথমতে মই ক'ব খুজিছোঁ অসমৰ ষ্ট্ৰেংথটোত আমি যাব লাগে, সেইটো হৈছে অসমৰ ষ্ট্ৰেংথটো হৈছে এগ্ৰ' হৰ্টি প্ৰডাক্টছ, আমাৰ যিটো কৃষিজাত সামগ্ৰী, যোৱা দুবছৰত অসমৰ এগ্ৰিকালচাৰ প্ৰডাকশ্যন ডাবল হৈছে, মই অলপতে গম পাইছোঁ, আমি কৃষিত মানে ইমান প্ৰিয় প্ৰডাকশ্যন বাঢ়িলে, কাৰণ ইমান ফাৰ্টাইল লেণ্ড, এই প্ৰাইম মিনিষ্টাৰ কিবা গ্ৰাম্য কিষাণ পি এম কিষাণ স্কিম, তাত বহুত পইচা আহিলে, খেতি বাঢ়ি গ'লে ডাবল প্ৰডাকশ্যন হ'ল, সেইকাৰণে ইমান নষ্টও হৈছে, নষ্ট এইকাৰণে হৈছে কাৰণ আমাৰ লিংকেজ নাই। চ' কৃষি অৰ্থনীতি অসমৰ ষ্ট্ৰেংথটো এইকাৰণে, অসমত পৰ্যাপ্ত পৰিমাণে বৰষুণ হয়, অসমৰ মাটি সাৰুৱা, আৰু অসমত কিছুমান প্ৰডাক্টৰ খুব হয়, আৰু সেইটো হৈছে মোৰ প্ৰথম যদি ভিজন, প্ৰথম মই ভিজনটো ক'ব বিচাৰিছোঁ, অসমখন সমগ্ৰ দেশৰ
প্রডাকশন হাব হব পারে, কৃষিজাত প্রডাক্টিভ প্রডাকশন হাব হব পারে। আমি কি করব, আমি বর্তমান তরমুজ করেছি পর্যাপ্ত পরিমাণে, রমালা হয় পর্যাপ্ত পরিমাণে, কেরালা হয়েছে, বিন হয়েছে, শাক পাচলি সাংঘাতিক হয়েছে, পাইনাপল যথেষ্ট গুড, অসমক কোয়ালিটি, অসম আর মেঘালয় মিলি দিলে তার মানে হিউজ সাপ্লাই অফ পাইনাপল, নেমুতে যদি অসম লেমনটো যদি আমি প্রডিউস করে প্রমোট করব পারো সাংঘাতিক হবো। আগতে আগতে এই কথা চলি আসলে কামত হওয়া নাছিলে, কিয় হওয়া নাছিলে, সাপ্লাই চেইন লিঙ্কেজ নাই, মানে গাঁৱৰ পৰা বজাৰলৈ নিউতে আমি কোল্ড চেইন রেফার বানানো আনিব লাগে, এই ধরনের লিঙ্কেজ নাছিলে, মার্কেট লিঙ্কেজ নাছিলে। এইবার কি হয়েছে, কোভিডর পাছত সরকারও গুরুত্ব দিছে এবার কৃষি অর্থনীতির, আমি সকলে প্রাইভেট সেক্টর আহিব। আগতে কি হয়েছিল, তোমার মারোয়ারি খেলা আছে, ক্যাশ ট্রানজেকশন, ক্যাশ ট্রানজেকশন মানে 2 লাখ রুপিয়া দিয়ে দিয়ে তুমি মাল ভেজ দো, ইয়ে কৃষকে 1 কেজিত পায় 7 টাকা, বজার যায় 30 টাকা, এই বাকি ধর 5-10 টাকা মানে ইয়াত রিটেলার হোলসেলার করে বাকি মাজে মিডল মেনে খাই দিয়ে, কারণ ক্যাশ ট্রানজেকশন আছে। প্রথম কথাটা মানে কব খুঁজছো, মানুষ ক্যাশ চুবলে ভয় খাওয়া উচিত, করোনার পাশত ক্যাশত করোনা আহে বলে ভয়তে হয়, যেহেতু ডিমনিটাইজেশন করতে নয়ালে মোদী, এটা করোনার পাশত মানে প্রথম কথাটা কব খুঁজছো, এটা ট্রানজেকশন ক্যাশত নহব, অনলাইন ট্রানজেকশন হব, আর অনলাইন ট্রানজেকশন হওয়া মতে প্রাইভেট সেক্টর আহিব পারিব এই সাপ্লাই চেইন, সাপ্লাই চেইন যেটা কৃষকের হাতে ব্যাংক অ্যাকাউন্ট থাকে, ইয়ার পর যদি পয়সা ট্রান্সফার করা যায় কৃষকে একটা পয়সা পাব, মিডলম্যানটো কমে যাব। এই যে 5 টাকা বস্তু ইয়াত 30 টাকা নয় 25 টাকা বিকিলেও 5 টাকা গেইন হব রিটেলার, এই মাজরখিনি করব লাগে উদ্যোগী সকলে। সো মই যদি ব্যক্তিগতভাবে মানে নিজে এটা আরম্ভ করলো সাপ্লাই চেইন কোম্পানি, সো আমি সেই আমার বেসিক্যালি ন্যাশনাল মার্কেট আর ইন্টারন্যাশনাল মার্কেটের কারণে চেষ্টা করছো, অসম তথা উত্তর পূর্ব বস্তুখিনি আমি কিছু কোল্ড চেইন নেটওয়ার্কের দ্বারা আরম্ভ করছো। মই আশা করছো প্রাইভেট সেক্টর সোমাব, গভর্নমেন্টের গুরুত্ব দিব আর আমার কৃষির প্রডাকশন বাড়ি, আমি দেশত বাহির বজার করবলে একটা ডাঙর আমার অপরচুনিটি আছে। তার কারণে আমার দুটা বস্তু আছে, আমার কলটো মই বিদেশত বিকার কারণে চেষ্টা করেছিল, সিঙ্গাপুর বা থাইল্যান্ডের কথা পাতিছিল, যে আমার কলটো ফাটি যায়, মানে কলটো মালভোগ কলটো মানে মানে বড় দেখাত হেরি হয় কিন্তু ফাটি যায়, কি কারণে ফাটি যায়, পানি নিদিয়া টাইম, পানি নিদিয়া কারণে ফাটি যায়। সো প্রথম কথাটো মই কব খুজিছো যে যে আমার ইনপুটটো স্ট্রং করব লাগে, প্রোডাক্টটো মানে প্রোডাক্ট কইলে নহব। সো প্রথম কথাটো মই কব খুজিছো, অসমে নিজৰ স্ট্রেংথত খেলিব লাগে, আমার স্ট্রেংথটো এগ্রি হর্টি প্রোডাক্ট, তার কারণে ইনপুটটো স্ট্রং করব লাগে। ইনপুট মানে কি, আমি আমি সরকারে অন করব লাগে, সরকারে যদি আমাক ইরিগেশন টিরিগেশন করে দিয়ে বীজটো ভাল করে দিয়ে প্রোডাকশন হব, খেতিয়ক ওলাই আহিব। প্রথমত অসমের লড়াটাকে পটেনশিয়াল মানে কব খুঁজছো, অসমের লড়াই খেতি মার্কেট আমি করি, এনেকা বহুত মানুষ ওলাই আহিব, আমি বজার আমি সকল লাগিব লাগিব, প্রোডাকশন হোক, আমি সেল করো, কোথ সেল করো, উত্তর প্রদেশত কল করো, মহারাষ্ট্র নহলে দিল্লী সেল করব পৰা যায়, সিঙ্গাপুর মালয়েশিয়া হিউজ মার্কেট। সো গোটেই দক্ষিণ পূব এশিয়া, মই আগতে যেটো কৈছিলো অসমৰ এটা ডাঙর সমস্যাটো আছিলে ল্যান্ডলক স্টেট, যেতিয়া এতিয়া 31 পলিসি প্রজেক্ট আরম্ভ হব, এই রাস্তাটো টেলটেল হাইওয়ে হয়ে আছে মণিপুরের পর মেসটলৈকে থাইল্যান্ড। সো মই থাইল্যান্ডত আমি ব্যাংককত যেটো আমি কইলো নর্থ ইস্ট ইন্ডিয়া ফেস্টিভেল, মই তেতিয়া গম পালো যে অসমৰ মহাত্মাটো কি, বজার আছে, ডাঙর বজার আছে, আমি খালি বস্তুখিনি প্যাকেজিং ভালো হলে পঠাব লাগিব, কৃষি এগ্রো প্রসেসিং। প্রথমতে মই কব খুজিছো অসমীয়া লড়া ছোৱালীক যে খেতিত ধর, প্রোডাকশনত যাও, ক্যাশ ক্রপত যাও, আলুগুটি পাৰি মই কি বস্তু পাৰি সেইটো মই কৈ যাওঁ, কাৰণ এতিয়া এটা সমস্যাৰ কথা কৈ আমি সমাধান সূত্ৰৰ কথা কোৱা ভাল, মই নিজে আৰম্ভ কৰিছোঁ দেই, মই খালি প্ৰডাকশ্যনত যোৱা নাই, মই চাপ্লাই চেইনত যাওঁ, আই এম ষ্টাৰ্টিং এ কোম্পানি, আমি অকল চাপ্লাই চেইনত লাগিব, প্ৰডাকশ্যন লাগিব। প্ৰডাকশ্যন কি লাগিব, মানে অসমত কি বস্তু হয়, ৰঙালাও অসমত পৰ্যাপ্ত পৰিমাণে হয়, কিয় অসমত জলবায়ু ৰঙালাৰ কাৰণে, মই অসমীয়া মানুহৰ কাৰণে কৈ আছোঁ, কিন্তু এইখিনি কথা স্পেচিফিকটো অসমীয়া অসমীয়া ৰাইজৰ কাৰণে, অসমীয়া ডেকা ল'ৰা ছোৱালী মোৰ টাৰ্গেটত তোমাক কৈছোঁ, মই ভাবোঁ যে আৰ্চি প্ৰগ্ৰেমটো ডেকা ল'ৰা ছোৱালী চাব। সো রঙালা খুব প্রোডাকশন হয়েছে, তরমুজ হব খুব প্রোডাকশন হব, বিন গাজর এখানে যে হয়েছে এখানে প্রোডাকশন করক, পাইনাপল খুব হোক, এটা বজার একটা সৃষ্টি হব, বজারটো এটা হয়েছে যে খেতিয়ক হয়ে পেলে ভাল ইনকাম করব পৰা যায়, মানে হানি ইজ এ বিগ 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 বিজনেস অপরচুনিটি। সো এগ্রি হানি সব মিলাই এটা পার্ট, সেকেন্ড পার্ট টু হয়েছে আমার এনিমেল হাজবেন্ডারি। এতিয়া মই কৈছো আমাৰ যিটো পৰ্কৰ ইমান ডাঙৰ ডিমাণ্ড ভৱিষ্যতে গম পাইছো, পৰ্কৰ মানে হিউজ মাৰ্কেট এটা আছে চাউথ ইষ্ট এছিয়া, অসমৰ পৰ্ক প্ৰডাকশ্যন ইজ গোয়িং আপ, 250 মিলিয়ন টনছ মানে অসমৰ প্ৰডাকশ্যন হয়, আৰু কৰিব পৰা যায়, আৰু পৰ্কৰ প্ৰচেচিং কৰি পেলাই বাহিৰত পঠাব পৰা যায়, পৰ্ক এজ ৱেল এজ মানে যিটো আমাৰ গোট মিট, এইকেইটা বস্তু যথেষ্ট মই ডিমাণ্ড দেখিছো। আমাৰ মাছৰ ইয়াত চিভিয়াৰ শ্বৰ্টেজ আছে, মানে চিভিয়াৰ শ্বৰ্টেজ আছে, কণীৰ চিভিয়াৰ শ্বৰ্টেজ, অসমত 3 লাখ টন কণী পাৰ ডে বাহিৰৰ পৰা আহে,
সো অসমত মানে কণী নতুন লাখ 22 লাখ, সো নতুন লাখ না 22 লাখ, সো অসমত মানে কণীৰ শর্টেজ আছে, মাছৰ শর্টেজ আছে, এই গোটেইখিনি মিলাই এগ্রি এনিমেল হাজবেন্ডারি মিলাই যে লার্জ ইন্ডাস্ট্রি এটা হব। এতিয়া কি হয়েছে, আগতে মানুহ সোমা নাছিল, এটা সোমাইছে, এন্টারপ্রেনর লড়াবোৰ সোমাইছে আৰু তেওঁলোকে এইটো কামত কৰিব পাৰে আৰু এইটো কামত এগ্রিকালচার এনিমেল হাজবেন্ডারির লগত গভর্নমেন্টের লগত ক্লোজলি কাম করবো। এবার অসম সরকার অতুল বৰাইতে যথেষ্ট ইনিশিয়েটিভ লৈছে, তেওঁলোকে যেটা সাপোর্ট কৰিব পাৰে, বীজটো তেওঁলোকে দিব পাৰে, আসাম গভর্নমেন্ট ক্যান সাপোর্ট ইন ফর্ম অফ সিড, সিডত তেওঁলোকে সাপোর্ট কৰিব পাৰে। সো কোঅর্ডিনেট করে এই কাম কৰিব পৰা যায়। প্রথম কথা মই আপোনাক তোমাক কব খুজিছো যে অসমীয়া লড়াই এতিয়া খেতিত এনিমেল হাজবেন্ডারির ফোকাস দিব, কারণ জাতি এজ এ স্টেট উই হ্যাভ এ বিগ স্ট্রেংথ। সেকেন্ডলি পর্যটন, পর্যটনের বর্তমান অবস্থা বেয়া। মই তিনটা সেক্টর হাইলাইট করব চেষ্টা করি, যে কি করলে ভাল হবে। পর্যটন বর্তমান অবস্থা বেয়া, এই বেয়া অবস্থা হয়তো আর ছমাহমান থাকবে। সো কিন্তু আমি যদি কিবা প্রজেক্ট কথা ভাবি দুবছর পিছতে আমি কমিশন করি বলে ভাবো, দেড় বছর পিছত, সো দেড় বছর পিছত কিন্তু অসমক পর্যটন সাংঘাতিক বুজ করব, কম করব। কারণটো এইটোই, এই যেটো কোভিডর পাছত আগতে ভারতীয় ইন্ডিয়া ইজ এ বিগ মার্কেট ফর টুরিজম, মানে ইন্ডিয়ান ট্রাভেলার স্পেন্ডস এ লট, বহুত ঘুরে, হায়দ্রাবাদী কানার্স বোর পাঞ্জাবিজ বেঙ্গলিজ গোটেই ইউরোপত ভরি আছে, ইমান যে করোনা আহিলে এইবোৰ সব টুরিস্ট, ইন্ডিয়ান টুরিস্ট ট্রাভেলিং আউটসাইড, ইন্ডিয়ালে কম আহে, ইন্ডিয়ার বেশি যায়, মানে বুঝছেন, বেসিক্যালি ইন্ডিয়ান টুরিস্ট ম্যাক্সিমাম করোনা ইনফেকশন কেম ফ্রম ইউরোপ, ইউরোপত মানে ইন্ডিয়ান ম্যাক্সিমাম ফ্রান্সত যায়, ইটালিত যায়, ইংল্যান্ডত যায়, এই গোটেইখিনি তারপরে মানে মেইন করোনার যে ইনফেকশন হয়েছিল। সো ফার্স্ট থিং হয়েছে, এতিয়া কি হব, মই যদি আশা করছো অহা 2-4 বছর মান ইন্ডিয়ার মানুষ ইউএসত না যায় আর ইউরোপত না যায়, যেহেতু মেইন মার্কেট দুখন না যাব, আর এই দিল্লি চিল্লি কাম সাউথ ইস্ট এশিয়াত না যায়, সাউথ ইস্ট মানে ক্যালকাটা চালে বেশিকে যায়। সো এতিয়া তেওঁলোকে কত যাব, ইন্ডিয়ার ভিতরে যাব লাগে, অসমখানে বেস্ট অপশন, কারণ অসমখন অসমখন প্রোভাইডেড উই ক্যান কিপ দ্য কোভিড এট এ লিমিটেড রেট, অসমৰ সাংঘাতিক কোভিড বুম নহলে ভাল হয়। সো অসমত মানে তেওঁলোকে এখানে আহিব, এতিয়া মানুহৰ সাডেনলি নেচারের প্রতি এটা ইন্টারেস্ট আহি গেছে, প্রকৃতির প্রতি সাংঘাতিক অ্যাটেনশন আহিছে, অ্যাক্রস দ্য এডুকেটেড ক্লাস প্রকৃতির প্রতি। সেইকাৰণে মই ভাবো অসমৰ সম্পদখিনি কোনো নষ্ট কৰিব দিব নালাগে, অসমৰ বর্ষারণ্যটো, অসম মেইন টুরিজম, রেইন ফরেস্ট চাবলে মই কথা দিছো, আজি রেইন ফরেস্ট চাবলে মানুহ আহিব, কারণ এটা রেইন ফরেস্টক লৈ ইমানেই বেছি এটা উৎসুকতা হৈছে যে অসমত এইখিনি বস্তু যদি আমি থাকো না, আমি মরিলেও আমার জনম জনমতো এই বস্তু থাকি যাব, আমি আমি খালি সংরক্ষণ করবো। আমার যেটো রাইনো স্টোরিটো, অসমত টুরিজম কেনেকে হল, অসমৰ যেটো যেটো গড় সংরক্ষণ হল, সেইটোৱে টুরিজম, সেই যদি ই মাস্ট গিভ ক্রেডিট টু দ্য কনজারভেশনিষ্ট, যি গড়টো সংরক্ষণ করে। ঠিক তেনেকে আজি যদি মই কব বিচাৰিছো, আমি অসমৰ জঙ্গলখিনি মোর কারণে নহয়, মোর সন্ততি, মোর পরিণাতি নাতি কারণে হব, থাকি যাব, আর এই দিনে দিনে বাড়ি যাব, এই যেমানে আমি রাখব পড়ো তার গাঢ়তা বাড়ি যাব, প্লান্টেশন বাড়ি যাব। অসম ইন একস দ্য ওয়ার্ল্ড, আসাম ইজ এ লার্জেস্ট কনসেন্ট্রেশন অফ ওয়াইল্ড লাইফ স্যাংচুয়ারি, এটা ঘন এটা এরিয়ার কনসেন্ট্রেশন কি কব, মানে যেমন ওয়াইল্ড লাইফ স্যাংচুয়ারি আটাইতক বেশি অসমতে আছে সমগ্র বিশ্ব। সো এই ওয়াইল্ড লাইফ স্যাংচুয়ারি চাবলে বিশ্বর বিভিন্ন জায়গার মানুষ আহ, কাজিরঙা আছে, নামেরি আছে, কোনফালে যিমান আছে, লাওখোৱা অভয়ারণ্য হয়, মানাহ, ডিব্রু চৈখোৱা, দিহিংপাত কাই, সব মিলি মিলি এখন মানে ট্রেমেন্ডাস একটা ট্যুরিজম সার্কিট, ওয়াইল্ড লাইফ সার্কিট। সো ফোকাস তো আমার, মোর মতে ফোকাস তো ওয়াইল্ড লাইফ আর আমার আমার বর্ষারণ্য আমার ফোকাস হব লাগে, আমার সাংস্কৃতিক বৈচিত্র্যটা আছেই, আমার মাজুলী খন আছে, নদী খন নদী খন এজ এ হিউজ ট্যুরিজম, ওয়ান অফ দ্য বিগেস্ট রিভার ইন দ্য ওয়ার্ল্ড, লগতে যেটা অরুণাচল কানেক্ট করা হয়, অরুণাচল ইমানখিনি ভ্যালু আছে, স্নো পিক মাউন্টেন্স বা রাফটিং সাফটিং করার ফেসিলিটি বা ইকো বা ইউনো অল কাইন্ড অফ, মেঘালয় অরুণাচল আসাম মিলি নাগাল্যান্ড যদি এড করে দিয়ে বিশ্বর একটা আটাইতক আকর্ষণে পর্যটক কেন্দ্র। সো পর্যটনের কারণে অসমীয়া লড়াই আজি ইনভেস্ট করলে, আজি কারণে করব, ইনভেস্ট করবে দুবছর পিছর কারণে কমিশন করব, রিজর্ট বনক, হাই এন্ড রিজর্ট বনক, কম 10টা রুমের রিজর্ট বনক, সাংঘাতিক মার্কেট হবে, অল্প মানে এক্সক্লুসিভ, মানে 10 কোটির প্রজেক্ট করা কোয়া নাই, আমার 50 লাখ 60 লাখত একটা প্রজেক্ট করব পড়া যায়, বা 30 লাখতো হোম মানে ডেভেলপ হাই এন্ড হোম সেট। সো বাহির পর্যটক হোক, বাহির খেয়ে জঙ্গল থাকবে, ভিতর কিন্তু ইনসাইড টয়লেটটা একদম মানে টপ ক্লাস। সো বেসিক্যালি ফোকাসটা যেন হব লাগে, মানে ভাবো যে আমি যদি প্যাসেট বনাও টুরিজম, ট্যুর অপারেটর্স মিলি পেলায় টুরিজমের সাংঘাতিক একটা মানে অপরচুনিটি দেখিছো অহা দুবছর পাছত, সি এ বিগ অপরচুনিটি আফটার 2 ইয়ার্স। থার্ড টু, মই এগ্রি কলো, ফুড প্রসেসিং এগ্রি কলো, আর এই ফুড প্রসেসিং মই কব বিচাৰিছো যে ফুড প্রসেসিং মানে আপনি যদি থাইল্যান্ডত যায়, তাহলে চিপস টু মানে তুমি বানানা চিপস টু কি করে অল্প কলর পর চিপস বনায় তো অল্প অল্প মিঠা করে দিয়ে, মিঠা করে পেলে একদম ইট বিকামস এ ওয়ারিং প্রোডাক্ট। সো অসমত আমার কঁঠালটো, কঁঠালের সাংঘাতিক একটা
প্রোডাক্ট বনাব পারে আমার কল হব পারে সো প্রসেসিং আর মই আই সি এ বিগ অপশন বাট ভ্যালুয়েশন এনেক হব লাগে যে মার্কেটটো অলপ ডাঙৰ হব লাগে হ্যান্ডিক্রাফ্ট হ্যান্ডলুমেন হ্যান্ডিক্রাফ্টৰ মই ডাঙৰ অপরচুনিটি দেখিছো মানে এতিয়া কি হৈছে আগতে আমাৰ প্ৰবলেম কি হৈছিলে যে মার্কেটিং প্ৰবলেম হৈছিলে এতিয়া অনলাইন মার্কেটিং হব এতিয়া মানুহে গৈ দোকানত গৈ বজাৰ কৰি থাকে অনলাইন কৰিব পৰা যদি অনলাইন প্লেটফৰ্মত যদি আমাৰ হ্যান্ডলুম প্ৰডাক্টখিনি প্ৰমোট কৰিব পাৰোঁ নহয় আমাৰ বস্তু গোটেই বিশ্বত যাব পাৰে আমাৰ হ্যান্ডিক্রাফ্ট বস্তু বিশ্বত যাব খালি মার্কেটিংটোৱে কি ফোকাসড মার্কেটিং নিজে খালি এটা এটা গ্রুপে মার্কেটিং করব লাগে কিছু মানে প্রোডাকশন হেই করব লাগে ভ্যালুয়েশন করব লাগে প্রোডাক্টটো কেনেকে ভ্যালুয়েট করব পারে সো হি স্পেশালাইজ হব লাগে কাম রেস্টুরেন্ট যদি মই এটা এক্সাম্পল দিব কইছো মই যদি রেস্টুরেন্ট মই মোর ডিস্ট্রিক্ট রেস্টুরেন্ট কেনে পাব লাগে মই কইছো মই এটা মোর মোবাইলত এটা মানে হেই করি লাগে এটো যে সার লগে লাগে মোর মেনুটো আহিব লাগে মেনুটো আহি যাব আসো মেনুখন নাসাও মেনুখন নাসাও তাছতে আমি এনেকে দিয়া মাত্রকে মেনুটো মোর আহিব লাগে তার মানে মই গম পালো ইয়াত অর্ডার দিলো অনলাইন তেলে গল যেতিয়া অনলাইন মই তারপর তেনকর তালে গুছি গল যে এখন টেবুলত এটু বস্তু লাগে তারপর তেনক সার্ভ কইব সার্ভ করতে দিগলিকে সার্ভ কই মই হাতে জানকা নি এটা হ্যান্ডেল আম সার্ভ কইব ইয়াত দিলে বস্তু মই ললু গরম বস্তু লই পলে দিলু পেমেন্ট করতে অনলাইন মতে গুগল পে করি মই পে কইল কি বলি গুগল পে বা পেটিএম করি পেটিএম ইয়াত কোনো হাতর টাচ নাই কেউ And everything is through mobile, so app. So what I'm trying to say is that bhavishyatar business is app-driven. App-driven or computer-driven. So if you look at it, this is our problem. This is our very difficult problem. This is our online is strong, marketing is easy. So my job is to planning for computer-driven planning. I have to say that তারপর এটা অসম ডাইরেক্ট কানেক্ট হয়ে আছে এইটো কক্সবাজার আপনি গাউকিদি যাব পারে তারপর আনি পেলায় এইটো অসমলে কানেকশন বাল্ক ব্যান্ডউইথ আহিব তেতিয়া অসম কেন্দ্রে আইটি হাব হচ্ছে অসম যদি আইটি কানেক্ট ব্যান্ডউইথ ভালো হয়ে থাকে তো লড়াবোর লাইকে উভতি আইছে আর যদি অসম ক্যান বি আউটসোর্সিং ডেস্টিনেশন ফর লট অফ সফটওয়্যার ড্রিভেন অ্যাক্টিভিটিজ সো মই ভাবো যে আইটি ক্ষেত্রত অসমখনে কাম করব পারে যেহেতু লাইকে নতুন পোস্ট কোভিড ওয়ার্ল্ড সো এজ এ হোল আমি এটা ব্যবহার আর ট্রেডিং ট্রেডিং ক্যান বি বিগ অপশন মই অসমীয়া লয় ট্রেডিং নহয় সো তোমারও ট্রেডিং করে সো অসমে মানুষ ট্রেডিং করে এন্টায়ার নর্থ ইস্ট সেল করব পারে সাউথ ইস্ট এশিয়া মার্কেট খন খুল খালে মিয়ানমারত যথেষ্ট অপরচুনিটি আইব মিয়ানমার খনত পেশিত বস্তু নাই অসমৰ পৰা যেটা কানেক্টিভিটি আরম্ভ হয়েছে অসমৰ পৰা মিয়ানমার বজাৰ কৰিবলৈ বহুত অপরচুনিটি থাকে সো এতিয়া মানে মই এটাই কব খুজিছো এখিনি মই এখিনি রাইজক এখানে কব খুজিছো যে মাইন্ডটো যে এতিয়া হাল খাই বহুত বহি থাকে নহব সরকারি চাকরি নাইকিয়া সরকার অবস্থা যথেষ্ট দুর্বল এই ইনকাম যেটা নাইকিয়া হল সরকার অবস্থা দিনে দিনে দুর্বল হয়ে গিয়ে থাকবে সরকার এজ এন এমপ্লয়ি আপনি যদি মন করে তুমি যদি মন করা এটা তুমি চাবা মোদীর যে ভিশন টু যে পাবলিক সেক্টর লাগে উইথড্র করে দিব এয়ার ইন্ডিয়া প্রাইভেটাইজ হব অল পাবলিক সেক্টর প্রাইভেটাইজ হব পিছলে ওয়েন সি অলগে হয়তো প্রাইভেটাইজ হব আজি প্রায় 10 বছর পিছত কারণ সরকারে এটা লাইকে ভাবিছে তেওঁলোকে গভর্নমেন্ট চলার কাম তেওঁলোকর নয় তেওঁলোকর কাম হয়েছে পলিসি বনায় এই কথাটা মই রাইজক এখানে কব বিচাৰিছো রাইজে বুঝাটো উচিত আমি যে কওঁ যে নাই কল্যাণকামী ৰাষ্ট্ৰ নাই এইবোৰ লাহেকে ইণ্ডিয়া ডজন ৱান টু বিকাম কল্যাণকামী ৰাষ্ট্ৰ দে ৱান টু বিকাম টপ দ্য লাইন ষ্টেট কাণ্ট্ৰি চ' এতিয়া লাহেকে চৰকাৰে সেই কোম্পানী নচলায় চৰকাৰী কোম্পানীয়ে চব ফ্লপ কিয় মাৰে কাৰণ কোনো অ'নাৰশ্বিপ নাথাকে চৰকাৰে সেইকাৰণে লাহে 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 তেওঁলোকে পাব্লিক চেক্টৰবোৰ উদ্ধ কৰি দিব মানে ইয়াত মানে বেয়া পাব কিন্তু পলিচি দিয়া থাকে সেইটো পলিচি লৈছে সেই পলিচিটো এইকাৰণে লৈছে কাৰণ মেক্সিমাম পাব্লিক চেক্টৰ লোকচানত গুচি গৈছে লোকচানত গৈছে বা যিবোৰ মনোপলি প্ৰফিটত আছে অইল কোম্পানী বস্তি বিকজ অফ মনোপলি প্ৰফিট আছে লাহে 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 তেওঁলোকে এক্সাম্পল যদি চাওঁ আগতে বি এছ এন এল ফোনটো যদি মনত পেলাওঁ আৰ্থিক আগতে ফোন কৰিলে কেইটকা যায় 4 টকা 5 টকা যায় আজিকালি 1.5 পইচা এনেকুৱা যায় কিয় হৈছে কম্পিটিশ্যন হেজ ব্ৰট ইট সব ক্ষেত্ৰতে প্ৰাইভেট চেক্টৰ ভাল কৰা নাই কিন্তু যেতিয়া য'ত যি চেক্টৰ কম্পিটিশ্যন আহিছে আমাৰ ৰাইজৰ লাভ হৈছে চ' গতিকে এইটো হৈছে ভৱিষ্যত এই ভৱিষ্যতৰ জন্য চৰকাৰী চাকৰি কৰিম বুলি ভাবি থকা মাইণ্ডটো লাহে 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 আঁতৰাব লাগে নিজে কিবা কৰিব লাগে ব্যৱসায় ট্ৰেডিং কৰক অসমীয়া জাতিখনে ভৱিষ্যত নিজে ব্যৱসায় কৰক চৰকাৰৰ ওপৰত মাত দি থাকিলে নহ'ব আৰু আজিকালি এই আগৰ যিটো কালচাৰ চান্দা কালচাৰটো লাহেকৈ যাব এতিয়া এইকাৰণে যাব বুলি ভাবিছোঁ কাৰণ দিবলৈ পইচা নাইকিয়া হৈছে আৰু যে কয় যে কৰ্পৰেট চেক্টৰ লোনথন লোনথন কৰিবলৈ একো নাই মই না টিভিটো কৈছোঁ লোনথন কৰা বাদ দিয়ক এতিয়া লাহেকৈ আমি এতিয়া চাওক কৰ্পৰেট চেক্টৰ নোহোৱাৰ কাৰণে কাৰ লোকচান আছে স্বাধীনখন নোহোৱা হৈছে দেখিছেনে স্বাধীন 4টা সপ্তাহ স্বাধীন দেখিছেনে নাই দেখা
আমার অসমৰ গোটেইখন নিউজ পেপাৰ এনেকুৱা অৱস্থা নহয়, এনেকুৱা অৱস্থাৰ মালিকপক্ষ গালিও দিব নাই যে ইনকাম এটকা নাই দৰমহা ক'ৰ পৰা দিব। চ' এইটো হৈছে কিয় হৈছে, অসমত ব্যক্তিগত খণ্ড নাই, প্ৰাইভেট ছেক্টৰ ইজ অলমষ্ট নাই, এইটো ফলত বহুত হ'বগৈ। সেইকাৰণে এতিয়া মানে ক'ব খোজো প্ৰত্যেকটো ক্ষেত্ৰৰ ইকনমি প্ৰত্যেকটো ক্ষেত্ৰৰ ওপৰত ডিপেণ্ডেণ্ট। চ' গতিকে প্ৰথম কথাটো বুজিব লাগিব যে ব্যক্তিগত খণ্ড থ্ৰাইভ কৰিলে বাকী বহুত খণ্ড থাকিব। আৰু এতিয়া মই আশাবাদী এইটোৱে অসমৰ কালচাৰটো চেঞ্জ হ'ব, আগতে যে চান্দা দম দিয়া, এতিয়া মানুহৰ পইচা যিমান নাইকিয়া হ'ব চান্দা খুজিব নিদিয়া হ'ব, নাথাকিব নাথাকিব। অসম বন্ধবোৰ বন্ধ হ'ব লাগে। অসম বন্ধ বহুত হ'ল, কি পালোঁ মই বহুখিনি কিছুমান মই লিখিবলৈ মন যায়, আমাৰ বহুখিনি বিপ্লৱী সাংবাদিকৰ লেখকে বহুতখিনি ক'লে, কিন্তু কি দিলে, ৰোমান্টিচিজিম কৰিলে কিহৰ ওপৰত, এটা ছেচেশ্যনিজিমৰ ওপৰত ৰোমান্টিচিজিম কৰিলে, কৰিবলৈ কি কৰিলে, বহুত মানুহ মৰিলে, কেইজন মানুহ ধনী হ'ল, কাৰোবাক উচতাই উচতাই, কিন্তু একচুৱেলি অসমৰ ষ্টেট ডমেষ্টিক প্ৰডাক্ট বাঢ়িলেনে, অসমৰ ইনকাম মানে অসমৰ অসমীয়া জনমৰি আয়টো বাঢ়িলনে, দিনে দিনে কমি গ'ল, কেইজন মানুহ ধনী হ'ল, কিন্তু কিয় হ'ল, কাৰণ এইবোৰ কথাই লা এইবোৰ আমি বহুত বছৰ লোকচান কৰিলোঁ আন্দোলন কৰি মেলি। অসমৰ যিটো ন্যায্য আন্দোলন, অসমৰ যিটো অস্তিত্ব ৰক্ষাৰ যিটো অসমীয়া জাতিৰ যিটো আন্দোলন, সেইটো ন্যায্য আন্দোলন, সেইটো মই কুৱেশ্যন কৰিব পৰা খোজা নাই। কিন্তু তাৰ বাহিৰে মেক্সিমাম যদি চাই আপাৰ আসামত বন্ধ হৈ থাকে, বিটিচি অঞ্চলত বস্ত হৈ থাকে, কাৰ লোকচান হৈছে, আমাৰ নিজৰ লোকচান হৈ আছে। বন্ধ যিমান হ'ব উদ্যোগ নাহে, এতিয়া উদ্যোগ আহে যে আমি উদ্যোগ কিয় নাহে বুলি গালি পাই থাকে নহ'ব, ইয়াত পাৰ্চেপশ্যনটো বাহিৰত গ'লে গম পোৱা যায় অসমৰ পাৰ্চেপশ্যনটো বন্ধ দি থাকে, বন্ধ হয়তো সঁচাও বন্ধ দি থাকে। চ' এই পাৰ্চে কাৰণে কোনো আহিব নিবিচাৰে উদ্যোগত স্থাপন কৰে, যদি চাকৰি উদ্যোগ নাহে চাকৰি সৃষ্টি নহয়, চাকৰি সৃষ্টি হ'লে আমাৰ ল'ৰা ছোৱালীয়ে কৰি খাব কি। চ' এই ধৰণৰ কথা কিছুমান লাহেকৈ এতিয়া চব সমগ্ৰ মহাৰাষ্ট্ৰত এতিয়া মাৰাঠী মানুহৰ কথা বেছি চিন্তা কৰিব নালাগে। চ' ইমানে ৱেলকাম নকৰা হ'ব বাহিৰৰ মানে, আনলেছ ইউ আৰ স্কিল স্কিল মানুহক হাই এণ্ড আই টি মেনপাৱাৰ এনকাৰেজ কৰিব, ভাল ফেক্টৰী মেনপাৱাৰ এনকাৰেজ কৰিব। মইতো ক'ব খুজিছোঁ যে আমি নিজৰ ইয়াতে ষ্ট্ৰেংথ আনিব লাগিব, আমি ইয়াত নিজৰ শক্তি উৎপাদন কৰিব লাগিব, আমি নিজৰ স্কিল কৰিব লাগিব। আমি এতিয়া ইলেক্ট্ৰিচিয়ান এটা চাব গ'লে এটা অসমীয়া ল'ৰা আছেনে, আমি যেতিয়া কাৰ্পেণ্টাৰ কেইটা অসমীয়া ল'ৰা আহে, আমাৰ যেতিয়া প্লাম্বিং কৰিবলৈ কেইটা অসমীয়া ল'ৰা, সেইবোৰ মানুহবোৰে কিমান ইনকাম কৰে, 50,000 ইনকাম কৰে, আমি অসমীয়াখিনি খালি কি কৰি থাকে, স্কিলটো কিয় নাই, এই লাজ কৰি কৰি এইবোৰ নহ'ব। এতিয়া লাহেকৈ অসমীয়া মানুহে কামবোৰ ল'ব লাগিব, অৰ্থনীতিটো এই আমি যদি খেতি অৰ্থনীতি আমি নিজে হাতত আনিব লাগিব, আনিব লাগিব, দম দি আনিব নোৱাৰে, কামৰ নিজৰ কৰ্মৰ জৰিয়তে আনিব লাগিব। এতিয়া যোগ্য ভোগ্য বসুন্ধৰা, চ' মই এইটো ক'ব খুজিছোঁ যে আমি মাইণ্ডছেটটো চেঞ্জ কৰিব লাগিব। এই ৰোমান্টিচিজিমত দোজ থিং আমাৰ একো লাভ নিদিলে। মই যদি প্ৰশ্ন কৰোঁ যে কি দিলা তোমালোকে, মানে আন্দোলন কৰি মানুহ হত্যা কৰি বা উচতাই পেলাই বিপ্লৱৰ কথা কৈ উচতাই পেলাই, মই যদি প্ৰশ্ন কৰোঁ কি দিলা, এতিয়া মোক যদি তুমি প্ৰশ্ন কৰা, আমি কিন্তু বহুত কিবা দিলোঁ, আমি পৰ্যটনৰ এটা ফ্ল' বহালোঁ বা কিছুমান আন্তঃপূৰ্ণ, আমি পজিটিভ কাম কৰি উইদিন লিমিটেশ্যন উই হেভ ক্ৰিয়েটেড চাম আন্তঃপূৰ্ণ বা ইকনমিক এক্টিভিটি কৰিছোঁ। তাৰ মাজত এইকেইদিন আকৌ ধামাত পৰিছোঁ, আমি থাইলেণ্ডে কিবা কৰি পেলাই আমি প্ৰায় বহুত টুৰিজিম বুকিং পাইছোঁ। চ' এতিয়া মানে পজিটিভ কথাহে কাস্কেডিং এফেক্ট হ'ব। সেইকাৰণে আজিকালি প্ৰথমতে মই কোৱা কথাখিনি মানে ভাল পোৱা নাযায়, কিন্তু আজিকালি ভাল পোৱা হৈছে, আজিকালি ভাল পোৱা হৈছে, কাৰণ এতিয়া মানুহক এতিয়া পজিটিভ চিন্তা লাগে, যোগাত্মক থট প্ৰচেছ লাগে। আৰু মই ভাবোঁ যে অসমীয়া মানুহৰ ভৱিষ্যত নিজৰ হাততেই, অৰ্থনীতিটো আমি নিজৰ হাতত আনিব লাগিব, কৃষি অৰ্থনীতি আনিব লাগিব নিজৰ হাতত, কাৰ পৰা আনিব লাগিব তুমি গম পাইছাই, নিজৰ বলত খেতিখন এবাৰ কৰাতকৈ তিনিবাৰ কৰিব লাগিব। যদি সেই লাহৰী ঘাটত তিনিবাৰ খেতি কৰে, কিন্তু আমাৰ শিৱসাগৰ কোঁৱৰপুৰ তিনিচুকীয়াত এবাৰে হয়, ডেৰগাঁৱত এবাৰে হয়। চ' গতিকে এইটো আহে এতিয়া খেতি ফুট দুই তিনিবাৰ মাল্টিপুল ক্ৰপিং কৰিব লাগিব, আৰু যি কেছ ক্ৰপ আমি সৃষ্টি কৰিব লাগিব, আৰু মাৰ্কেটখন আমি সকলোৱে মিলি সহায় কৰিম, নিজে কাৰ্পেণ্টাৰ হ'ব লাগিব, ইলেক্ট্ৰিচিয়ান হ'ব লাগিব, চব অসমীয়া মানুহ চব এণ্টাৰ ইন টু এক্টিভিটিজ, আৰু ইকনমিটো থলুৱা ইকনমি হ'ব লাগিব। চৰকাৰে লাহেকৈ অসমীয়া মানুহ হেল্প কৰক, এই কিছুমান হোৰ্ডিং চৰ্ডিং লগাই অসমীয়া মানুহ দিয়ক। এই যে মই সেইটো কথা সেইকাৰণে কৈছোঁ বাৰে বাৰে টিভিটো কৈছোঁ যে অসমীয়া থলুৱা উদ্যোগীৰ কাৰণে বিশেষ ব্যৱস্থা কৰক, উপায় নাই, 25-30% সকলো ছাপ্লাই টাপ্লাই কামত বা কোনোবা যদি অসমীয়া থলুৱা উদ্যোগী চিমিলাৰ প্ৰডাক্ট, মই টেকনিকেল প্ৰডাক্ট কথা কোৱা নাই, যিবোৰ হাই এণ্ড টেকনিকেল প্ৰডাক্ট আমাৰ নাই, কিন্তু যিবোৰ ল' এণ্ড টেকনিকেল প্ৰডাক্টত অসমীয়া মানুহক কাম কৰিবলৈ সুবিধা দিয়ক। উদ্যোগী এটা উদ্যোগী হ'লে তেওঁ 10 উদ্যোগী ক্ৰিয়েট কৰিব, থলুৱা অৰ্থনীতি থলুৱা মানুহে বনাব লাগিব। তাৰ কাৰণে চৰকাৰক আমি জোৰ চৰকাৰ সেইখিনি দিব লাগে যে মানে থলুৱা উদ্যোগীক এনকাৰেজ কৰক, থলুৱা ব্যৱসায়ক এনকাৰেজ কৰক। তেওঁলোকে তেল মাৰিব নাজানে বেছিকৈ, বেলেগে বৰ ধুনীয়াকৈ তেল মাৰি কামবোৰ কৰি পেলাই অসমীয়া মানুহৰ যিটো আত্মসন্মান আছে, তেল মাৰিব নোৱাৰিব কিন্তু কাম কৰিব পাৰিব। এতিয়া লাহেকৈ অসমীয়া ল'ৰাই আগৰ মেণ্টেলিটি নাই, অসমীয়া ল'ৰাই কাম কৰিব পাৰে, তেওঁলোকক অলপ সুবিধা দিব লাগিব। আমি গোটেই ইক' চিষ্টেমটো আমি লাগিব লাগিব, অসমীয়া ল'ৰাক কাম দিব লাগে, আৰু আমিও কাম কৰিব লাগিব, লাজ কৰিলে নহ'ব। আমি ইলেক্ট্ৰিচিয়ান হ'ব লাগিব, পাৱাৰ ভেণ্ডাৰ হ'ব লাগিব, উদ্যোগী হ'ব লাগিব, খেতিয়ক হ'ব লাগিব। আই এম কোৱাইট হোপফুল
যে অনাগত দিনত অসমত মানে নেগেটিভৰ পৰা পজিটিভ এটা এটমস্ফিয়াৰ হ'ব আৰু কোভিডৰ পাছত হয়তো অসমত ব্যাপক পৰিৱৰ্তন হ'ব বুলি মোৰ মনত ভাৱ আছে। এইখিনি আশা আমি আমিও কৰোঁ, এনেকুৱা এটা হওক। কিন্তু এটা প্ৰশ্ন, এতিয়া তেওঁলোক বহুত হাজাৰ হাজাৰ মানুহ উভতি আহিছে, স্কিল আনস্কিল লেবাৰ উভতি আহিছে, তেওঁলোকে কাম হেৰুৱাই আহিছে, তেওঁলোকে সকলো কাম নাজানেও কিছুমান নিৰ্দিষ্ট ক্ষেত্ৰত কাম কৰিছে, এতিয়া উভতি আহিছে, আকৌ যোৱাৰতো কোনো কথা নাথাকিবই চাগে। তেওঁলোকক এই ভাগ ভাগ কৰে যে যিখিনি স্কিল বা যিখিনি আনস্কিল, তেওঁলোকক কেনেকুৱা ধৰণে আমি সংগঠিত কৰিব পাৰোঁ, তেওঁলোকৰ প্ৰতি আমাৰ দায়িত্ব আমি কেনেদৰে কি কৰিব পাৰোঁ, বা চৰকাৰখনে কেনেকে তেওঁলোকৰ প্ৰতি কাম কৰিব পাৰে। আপুনি ধৰি লওক প্লাম্বাৰৰ কথা ক'লে, ইলেক্ট্ৰিচিয়ানৰ কথা ক'লে, কিন্তু এইখিনি মানুহে হয়তো বেলেগ বেলেগ ক্ষেত্ৰত কাম কৰি আহিছিলে, এইখিনি মানুহৰ কাৰণে ইমান সহজতে নহবও পাৰে, গতিকে এই ক্ষেত্ৰত কি ব্যৱস্থা কৰিব পাৰে? আজি এই বিষয়ে মই ফেচবুকত লিখিছিলোঁ। প্ৰথম কথাটো হৈছে যিখিনি মানুহ আহিছে এতিয়ালৈকে 50,000-60,000 মান আহিলে আৰু 4-5 লাখো আহিব পাৰে, তাৰে কিছুমান গুচি যাব, কিছুমান ফেক্টৰী মেন পাৱাৰ গুচি যাব, কিছুমান কাম মানুহ গুচি যাব, কিছুমান থাকি যাব। ইয়াত দুই ধৰণৰ মানুহ আছে, এটা হৈছে চকীদাৰ নিচিনা মানুহ বেছি আছে, চকীদাৰ কৰা চেন্নাই হায়দৰাবাদত বেংগালোৰত মেক্সিমাম অসমীয়া ল'ৰা চকীদাৰ হিচাপে নিযুক্তি হৈ আছে। সেই মানুহখিনিৰ কাৰণে ইছ্যুটো হৈছে তেওঁলোকৰ বিশেষ স্কিল নাই, তেওঁলোকৰ স্কিল নাই আৰু তেওঁলোকে আশা কৰোঁ তেওঁলোকে গুচিও যাব পাৰে, যেতিয়া ইণ্ডাষ্ট্ৰি ভাই হেৰি হ'ব গুচি যাব পাৰে, তেওঁলোকৰ বিশেষ স্কিল নাই। কিন্তু এটা চাম মানুহৰ কথা আমি গম পাইছোঁ, যিটো কেৰেলাত আছে তেনেকুৱা মানুহ, বেংগালোৰত আছে, তেওঁলোকে ফেক্টৰী মেন পাৱাৰ, ফেক্টৰী চলায়, তেওঁলোকে ভাল ভাল ৱেল্ডাৰ আছে, মেকানিক আছে, মেচিন ফেক্টৰী মেন পাৱাৰ আছে, লেট মেচিনত চলক ভালকৈ কাম কৰা মানুহ আছে, এই ধৰণৰ মানুহখিনি আমাৰ কাৰণে ডাঙৰ সম্পদ হ'ব পাৰে। আগতে যদি অসমত আমি ইণ্ডাষ্ট্ৰীৰ কাৰণে বাহিৰত এপ্ৰ'চ কৰোঁ যে অসমত অহা উদ্যোগ স্থাপন কৰিব লাগে, প্ৰথমতে কৈয়ে তহঁতৰ বন্ধ বেছি হয়, চ' বেচিকেলি প্ৰথম আমাৰ দুখ দিয়ে যে ইউ হেভ অল দ্য বান্স এণ্ড হৰ্তালছ এনেকুৱা বুলি প্ৰথম কথা দুখ কৰা। ছেকেণ্ডলি মেন পাৱাৰ, চ' বেচিকেলি এই মানুহখিনিয়ে হয়তো সেইটো লুজ এণ্ড টাইপ কৰি দিব যে অসমত হয়তো এওঁলোক ইণ্ডাষ্ট্ৰিয়েল মেন পাৱাৰ ভাল বেছ এটা হ'ব যেন আশা কৰিছোঁ। এই যিখিনি মানুহ আহে আৰু বহুত মানুহ নাযাবও পাৰে, কাৰণ চাৰিওপিনে হয়তো কভিড চভিডৰ চিন্তাত ঘৰতে গাঁৱতে থাকি ক'ৰবাত অসম থাকি, চ' এইসকলৰ মানুহ যিবোৰ স্কিল মেন পাৱাৰ আমাৰ কাৰণে সাংঘাতিক এছেট হ'ব বুলি মই ভাবিছোঁ। তেওঁলোকে দুটা, তেওঁলোকে ইণ্ডাষ্ট্ৰীৰ কাৰণে ফিউচাৰ, আমাৰ ইণ্ডাষ্ট্ৰীৰ কাৰণে তেওঁলোকৰ অপৰচুনিটি হ'ব চাকৰিত ইণ্ডাষ্ট্ৰীত মকল কৰিব পাৰে। দ্বিতীয়তে আমাৰ যিটো স্কিল ডেভেলপমেণ্ট প্ৰগ্ৰেম, স্কিলত মই দেখা নাই যদিও বহুতখিনি চৰকাৰে প্লেন কৰিছে, গ্ৰাউণ্ডত কাম হোৱা নাই, কাৰণ আমাৰ ট্ৰেইনাৰ লাগে, দে কেন বি ট্ৰেইনাৰ্ছ, তাহাঁতি ইলেক্ট্ৰিচিয়ানছ যি আছে তেওঁলোকে বেলেগৰ ইলেক্ট্ৰিচিয়ান বনাব পাৰে, ট্ৰেইনাৰ্ছ ট্ৰেইনাৰ্ছ হৈ পেলাই তেওঁলোকে বহুতো ট্ৰেইন কৰিব পাৰে। মই এই স্কিল মেন পাৱাৰটো যদি আমি প্ৰথমতে মেপিং কৰিব লাগে, মেপিংটো অসমত কি কৰিব জানো, প্ৰথমতে যিমানখিনি 1,00,000-2,00,000 যি মানুহ আহিছে প্ৰত্যেকৰ ডিটেইলিং কৰিব লাগিছিলে, যে নাম, তেখেতৰ ঘৰ ক'ত, ক'ত কাম কৰি আছিলে, কি কাম কৰিছিলে, কোৱালিফিকেশ্যন কি, কি কি ধৰণৰ কাম কৰিছিলে। স্কিল মেপিংটো আমাৰ কাৰণে, অসম চৰকাৰৰ কাৰণে কৰাটো খুব দৰকাৰ বুলি মই ভাবোঁ, অতি ইতিমধ্যে কৰিব লাগে। আজি মই শুনিলোঁ, আজি মই ফেচবুকত লিখিছিলোঁ, আজি কিন্তু গলি আহি টিভিত দেখিছোঁ উত্তৰ প্ৰদেশ চৰকাৰে স্কিল মেপিং আৰম্ভ কৰি দিছে মাইগ্ৰেণ্ট ৱৰ্কাৰ। স্কিল মেপিং কৰা মাত্ৰক আমি ইণ্ডাষ্ট্ৰি ক'ব পাৰোঁ যে আমাৰ এই ধৰণৰ মেন পাৱাৰ আছে, এই ধৰণৰ মানুহ আছে, আপোনালোকে লওক, প্ৰথম কথা। দ্বিতীয় হৈছে ইয়াৰ কিছুমান ট্ৰেইনাৰ কৰিব পাৰি, তৃতীয় কথা। তৃতীয় হৈছে যিবোৰ নাযায়, যিবোৰ ইমান স্কিল নাই, আমি তেওঁলোকক ইয়াতে কিছুমান স্কিল দি পেলাই কামত কেনেকে কৰিব পৰা যায়। খেতিত মই আকৌ কৈছোঁ, আকৌ মই ষ্ট্ৰেংথত আহি গৈছোঁ, মোৰ কাৰণে ষ্ট্ৰেংথটো খেতি, খেতি, এনিমেল হাজবেণ্ডেৰী, টুৰিজিম, হেণ্ডিক্ৰাফ্ট, এই ধৰণৰ বস্তুৱে ষ্ট্ৰেংথ, এইটোত তেওঁলোকক কেনেকে ইনভল্ভ কৰিব পৰা যায়। চৰকাৰে এটা প্ৰ'এক্টিভ ষ্টেপ দিব লাগিব, এতিয়া চিঠি লিখি থাকিলে নহ'ব না, এতিয়া মানে উইথ পেশ্যন পিপুল হেজ টু ৱৰ্ক এণ্ড ৰিয়েলি ৱৰ্ক হাৰ্ড টু এই মানুহখিনিক মানে আইডেণ্টিফাই কৰি, যিসকল মানে ধৰক নাযায় বা স্কিল নাইকিয়া মানুহ, তেওঁলোকৰ কাৰণে স্পেচিফিক স্কিল প্ৰগ্ৰেম কৰিব লাগিব। স্কিল প্ৰগ্ৰেম কৰিলে ওলাই যাব, অপৰচুনিটি ওলাই যাব, আৰু এইবোৰ কষ্ট কৰি আহিছে, যদিও বাহিৰত ছিকিউৰিটি গাৰ্ড হৈ আহিছে, তেওঁলোকে কষ্টৰ ভেলু জানে, তেওঁলোকে বাহিৰত যেতিয়া কৰ্পৰেট ছেক্টৰ কাম কৰে, ইয়াত থাকিলে বহুত মানুহে ভেলুটো নুবুজা হয়, সেইকাৰণে দম দি পইচা ল'ব চেষ্টা কৰে, যে দম দি মানে এটা বহুত কিছুমান মানুহ, কিছুমান কম কম ছেকশ্যন অফ পিপল বাহিৰত থাকিলে মানুহে গম পায় যে কামৰ ভেলু কি, কাম কিয় কৰিব লাগে। চ' সেইখিনি মানুহক যিকোনো কামত মই ভাবোঁ মানে কৰিব পাৰি। এই সময়ত কিন্তু ইছ্যু বহুত আছে, এটা হৈছে বহুতখিনি বাহিৰৰ পৰা মানুহ অসমীয়া ৰাইজে কিন্তু নহাটো বিচাৰি আছে, বা যিহেতু কোভিড কেছ বাহিৰৰ পৰা আহি আছে, কিন্তু এইটো মই ভাবোঁ মানুহ মানে মানৱীয়তাৰে বস্তু চাব লাগে, তেওঁলোকৰ উপায় নাইকিয়া হৈছে, কাৰণ তেওঁলোকৰ একচুৱেলি মই কিছুমান কথা পাতিছিলোঁ, আজি প্ৰায় 15 মানুহৰ কথা পাতিছিলোঁ, দিল্লী, বেংগালোৰ, চেন্নাই, কালি কথা পাতিছিলোঁ, তেওঁলোকে কৈছে মোৰ যাবলৈ মন নাই, কিন্তু উপায় নাই, ইয়াত থাকিবলৈ 2,000 পঠাইছে, মই কেনেকৈ থাকিম, আমাক 10,000 থাকিলে থাকিব পাৰে। ইয়াত যদি ফেক্টৰী অপেন আপ হৈ যায় চেন্নাইত হয়, মুম্বাইত হয়, তেওঁলোকে তাত থাকিলে লাভ হয়, তেওঁলোকে কৈছে এইকেইদিন থাকিব নোৱাৰে, যেতিয়া টাইম ফেক্টৰী অপেন আমি থাকিব পৰা নাই, চ' বিপদত আহিছে মানুহ,
বহুত মানুহ মানে দিল্লীত কত যাব সেইটো এটা কথা দিল্লীত মানে অসমীয়া মানুহজন মৰাৰ পিছত আৰু মানুহ গোসাই গৈছে ইয়াত দিল্লীত এতিয়া কবলৈ ভাল দিল্লী অসমৰ কিন্তু অসম হেল্থ চিষ্টেমে বহুত ভাল কাম কৰি আছে দিল্লীত বেয়া বেয়া অৱস্থা আৰু মুম্বাইত খুবেই বেয়া অৱস্থা চ' মানুহবোৰে ভাবিছে কিবা মৰিলে মৰিব লাগিব চ' সেইকাৰণে অসমতে গৈ মৰোগৈ এনেকুৱা লেভেলত মানুহে ভাবিছে ৰোগীসকলে ভাবিছে সেইকাৰণে থাকিব খোজা নাই চ' এইটো হৈছে মানৱীয় কাৰণ মই ভাবোঁ যে মানুহবোৰে বুজাটো উচিত আৰু আমি এইটো কথা টাফ কোৱাৰেণ্টাইন চিষ্টেম হওক তেওঁলোকক হেৰি কৰা হওক কিন্তু অসমীয়া মানুহে এটা আনজনক এইটো সময়ত হেল্প কৰিব লাগে সেইটো ডাঙৰ বিপদ এইটো এজনে আনজনক হেল্প কৰাটো মই ভাবোঁ যে আমাৰ সকলোৰে দায়িত্ব অসমীয়া জাতিৰ এইটো দায়িত্ব আৰু এই মাইগ্ৰেণ্ট ৱৰ্কাৰখিনি আমাৰ কেনেকৈ লাইবিলিটি বা এছেট বুলি আমি কৰি দিব পাৰোঁ কৰিব পৰা যায় তাৰ কাৰণে মানে কাম কৰিব লাগে সেইটো এটা হৈছে উই হেভ টু ৱৰ্ক সেই লিডাৰশ্বিপে কিন্তু বহুত কাম কৰিব লাগে কথা কৈ কথাটো কোৱাতকৈ লগে লগে কামত গ্ৰাউণ্ডত বহুত কাম কৰাটো সোমাই আছে বুলি হয় আপুনি প্ৰথম পৰ্যায়ৰ পৰা যিখিনি কথা এতিয়ালৈকে এই ভিডিঅ'টোত ক'লে মই ভাবোঁ যিসকল দৰ্শকে চাই আছে বহুতকেইটা দিশ উন্মোচিত হৈছে আৰু বহুতখিনি ভবাৰ সুযোগ আছে কিন্তু এটা সমস্যা মই লক্ষ্য কৰোঁ এগৰাকী সাধাৰণ নাগৰিক হিচাপে কভিডৰ আগৰ সময়ছোৱাত যিখিনি দেখিছিলোঁ ধৰি লওক খেতিয়েই কৰিলে ভোট জলকীয়াই কৰিলে ভোট জলকীয়াই বেছিকৈ কৰিলে তৰমুজ কৰিলে কোনোবাই তৰমুজ কৰা দেখিলে তৰমুজেই কৰিলে মাটি কেনেকুৱা বা মাৰ্কেটখন আছে নে নাই সেই বিষয়টোৰ কাৰণে কিমান পৰিমাণৰ উৎপাদন কৰিবলৈ আৰু মাৰ্কেট ষ্টাডিৰ ব্যৱস্থাটো একেবাৰে নকৰাৰ দৰে লাগে বহু সময়ত এতিয়া ধৰি লওক এইখিনি লকডাউনৰ সময়তে কোনোবা কেইজনমান ল'ৰাই ঘৰে ঘৰে শাক পাচলি দিয়াৰ ব্যৱস্থা কৰিলে ওচৰতে আকৌ কেইজনমানে একেটা কামেই কৰিলে এই ধৰণৰ মানসিকতাবোৰ খুব দেখা যায় কিন্তু এইটো অকণমান ক্ষতিকাৰক যেন বোধ হয় এই ক্ষেত্ৰত কিছু সজাগতাৰ প্ৰয়োজন নাইনে কিছু সচেতনতাৰ প্ৰয়োজন নাইনে এতিয়া চাওক এতিয়া চোৱা এতিয়া কোনোবাই মাৰ্কেট ক্ৰিয়েট কৰিব লাগিব সজাগতা চোৱা মানুহে খেতি পাইছে এইটো খেতি একেধৰণৰ খেতি কৰাটোৱে ভাল এখন গাঁৱত এটি এটা খেতি কৰাই ভাল যে এইপিনে তৰমুজ কৰিছে বজাৰ আছে বজাৰটো দিয়াব লাগে ইমান দিনে বজাৰ উদ্যোগী সোমোৱা নাছিলে চৰকাৰৰ যিটো এগ্ৰিকালচাৰ মাৰ্কেটিং বৰ্ডো যে টোটেল ফেইল হয় একো কৰা নাছিল তেওঁলোকে মানে মাৰ্কেটিং বৰ্ডৰ মানে কাম আছিলে যে সেই বজাৰ প্ৰডিউচ কিনিছে ক'ৰবাত ষ্ট্ৰবেৰী বনাইছে কিবা কৰি মানে প্ৰডিউচ কৰিছে ষ্ট্ৰবেৰী কেনেকুৱা মাৰ্কেট আছে আমাৰ ইয়াত গেলি পৰি আছে কিয় কৰিছে তোমাক কল্ড চেইন লাগে কল্ড চেইন মানে বুজিছানে তুমি ৰেফাৰ ভান বুলি কয় মানে চাপ'জ তোমাৰ ষ্ট্ৰবেৰী খেতিৰ পৰা ফ্ৰিজত মানে গাড়ীখনত আহিব লাগিব আৰু ফ্ৰিজাৰত বস্তুটো যাব লাগিব পঠাইছে চ' এতিয়া কি হয় তাৰ চেল্ফ লাইফটো বাঢ়ি যায় চ' এতিয়া মানে কি হৈছে প্ৰাইভেট চেক্টৰ আহিব লাগিব প্ৰাইভেট চেক্টৰ আহি চৰকাৰে নকৰিলে চৰকাৰে বজাৰ সৃষ্টি নকৰিলে এইকেইদিন মই চৰকাৰক এক্টিভ দেখিছোঁ বহুত আগতে বহুত বছৰ এনেই থাকিলে এইকেইদিন খুব এক্টিভ হৈছে অতুৰপৰা খুব এক্টিভ দেখা গৈছে চ' বেচিক পইণ্টটো হৈছে যে বজাৰ সৃষ্টি কৰা চব মানুহে খেতি কৰিছে কৰক বজাৰ সৃষ্টি কৰিব লাগে মাৰ্কেটিং সেইটোৱে গভৰ্ণমেণ্টৰ কাম বজাৰ সৃষ্টি কৰক বজাৰ সৃষ্টি কৰক খেতিয়কে বজাৰ কৰিব ইমান নাজানে গতিকে মানে বেছিকেলি তেওঁলোকক তেওঁলোকক সেইটো সেইটোৱে হৈছে মানুহক হেল্প কৰিব লাগিব চ' বজাৰ সৃষ্টি কৰা চৰকাৰে কৰিব পাৰে কেনেকৈ কৰিব পাৰে বাইবেক কৰিব পাৰে মই ভাবোঁ এই সময়ত ডিষ্ট্ৰিক্ট চেলটো বাইবেক কৰিব লাগিছে যিমানখিনি চেলটো কিনিব লাগিছে তাৰপিছত লিংক কৰি দিব লাগিছিলে যে তোমালোকে এইখিনি বাইৰ লগত লিংক কৰা এইখিনি জেগাত বোলে পাইনএপল হৈছে এইটো বোলে ৰঙালাও হৈছে ৰঙালাওটো সাংঘাতিক বাহিৰত পঠাব পাৰে সেইটো এটা এক্সেচ প্ৰডাকশ্যন হৈ গৈছে চ' এতিয়া মাৰ্কেট অসমত নাই এতিয়া অসমত খেতিৰ প্ৰডাকশ্যন নিজৰ ডিমাণ্ডতকৈ বেছি হৈছে এতিয়া বাহিৰত পঠাব লাগিব বাহিৰত পঠাব হ'লে কোনোবাই লাগিব লাগিব কোনোবাই সেই লাগিব লাগিব সেই সেইটোৱে চৰকাৰৰ কাম লিংক কৰি দিয়া লিংক কৰি দিয়াটো চৰকাৰৰ কাম ইমান দিনে ইমান দেখা গৈছে কিন্তু অসমৰ দুৰ্ভাগ্য এতিয়া ধৰি লওক এইকেইদিনটো অলপ ভাল দেখিছো মই কিন্তু অসমৰ দুৰ্ভাগ্য সেইটোৱে অসমত লিডাৰশ্বিপ হেজ বিন লেকিং ইন আছে অসমত একচুৱেলি পলিটিকেল ফিল্ডত অসমত একচুৱেলি প্ৰফেশ্যন মানুহ নাই আজিকালি পলিটিক্সটো প্ৰফেচনেল জ্ঞান নহ'লে পলিটিক্স কৰা মানে গভৰ্ণেন্স চলোৱাটো বহুত প্ৰব্লেম আছে যদি ভাৰততে চাই না নিৰ্মলা সীতাৰমণ ইজ এ চি এ পীযুষ গোৱেল ইজ এ মেনেজমেণ্ট গ্ৰেজুৱেট চি এ চ' এতিয়া মানে এতিয়া দেশত মেনেজমেণ্ট স্কিল নহ'লে গভৰ্ণেন্স চলোৱাত অসুবিধা হয় চ' এতিয়া আমি কিছুমান মানে চব কিছু মানে দৰকাৰী পলিটিকেল ফিল্ডত এতিয়া স্কিল মানুহ অহাটো বহুত দৰকাৰ লং টাৰ্ম কিন্তু এতিয়ালৈকে বৰ্তমান এখন চৰকাৰ কিন্তু এটা হয় ইণ্টেনশ্যনচ আৰ গুড তেওঁলোকক ছাপোৰ্ট চিষ্টেম এটা দিব লাগিব আৰু কিছু পৰামৰ্শদাতা কমিটিৰ প্ৰয়োজন বোধ কৰো আছে এই ক্ষেত্ৰত পৰামৰ্শদাতা তেওঁলোকে যিটো মানে চৰকাৰ থট প্ৰচেছটো মানে যিখন ইকনমিক কমিটি বনাইছে থিংক টেংক যিটো ক'ব পাৰি নহয় জানো হয় যিখন ইকনমিক কমিটি বনাইছিলে খুব নমস্য কেইজনমান অৰ্থনীতিবিদ আছে হয় কিন্তু ইয়াত অৰ্থনীতিবিদৰ লগতে এই টুৰ অপাৰেশ্যনৰ প্ৰেচিডেণ্টো থাকিব লাগিছিলে আটাইতকৈ বেছি এফেক্ট হৈছে টুৰিজিম চেক্টৰ এই লকডাউনত লকডাউনৰ কাৰণে যিখন কমিটি বাঢ়িছে তাত এজনো টুৰিজিমৰ মানুহ নাই প্ৰথম কথা থাকিব লাগিছিলে টুৰ অপৰ এছ'চিয়েশ্যনৰ প্ৰেচিডেণ্ট ফাইনাৰ এজন থাকিব লাগিছিলে প্ৰেচিডেণ্ট অফ ফাইনাৰ যাতে ইণ্ডাষ্ট্ৰি পাৰ্চপেক্টিভটো পায়
টি পার্সপেক্টিভটো পায় যদি এতিয়া মানে অসমৰ গভৰ্ণমেণ্টৰ থিংকিং প্ৰচেছটো অলপ গ্ৰাউণ্ডত আহিব লাগিব, খাটি খোৱা কাম জনা মানুহ আহিব লাগিব, প্লেনাৰবোৰৰ পৰা মানে বেচিকেলি ক'বলৈ ভেৰি এতিয়া মানে ইট হেজ টু ইমপ্লিমেণ্টেশ্যন লেভেল ল'ব লাগিব। য়েছ ইকনমিষ্টসকলে কিন্তু এটা পাৰ্সপেক্টিভ দিব, খুব ভাল ভাল ইকনমিষ্ট কমিটিখনত আছে, পাৰ্সপেক্টিভ ইজ ইম্পৰ্টেণ্ট, বাট গ্ৰাউণ্ডত আনিবলৈ গ্ৰাউণ্ডত কাম কৰে এই গোটেই অভাৰঅল গভৰ্ণমেণ্টখন। এতিয়া মই ভাবোঁ যে তেওঁলোকে আৰু এতিয়া যাব ইণ্ডাষ্ট্ৰী বাহিৰে পৰা আকৰ্ষণ কৰিলে ইণ্ডাষ্ট্ৰীখন আমি মাতিছো বোলে নাহে, বা লাগি মেলি লৈ আহিব লাগিব, মাতি দিব লাগিব, পাৱাৰ এণ্ড গেছ দিব লাগিব, গোটেই ফেচিলিটি দিব লাগিব। চ' আই থিংক গভৰ্ণেন্স হেজ টু বি মাচ মৰ প্ৰ'এক্টিভ, ফিল্ডত যাব লাগিব, আহিবলৈ মই ভাবোঁ যে লাহে লাহে চেঞ্জ হৈছে, আগতকৈ ভাল হ'ব আৰু অনাগত দিনত আৰু ভাল হ'ব বুলি মই আশা কৰোঁ। ডেফিনেটলি আই এম হোপফুল ভৱিষ্যত দিনত থিংছ উইল গেট বেটাৰ। হয় আসলে সদায় আপনার মজার সেই ইতিবাচক দিকটো দেখো কারণে আজি কথা পাতা হকত আপনার সাথে কথা পাতি আছো। আমার আরো একটা সমস্যাও দেখা যায় ব্যবসায়ী বা উদ্যোগী, ব্যবসায়ী আর উদ্যোগীর মাজত একটা বৃহৎ পার্থক্য আছে, কিন্তু এই দুইটা ক্ষেত্রের প্রতি অকনমান মানে কেনেকে কম অকনমান অমনোযোগী বা অকনমান কম সম্মানের দৃষ্টিতে চোৱাৰ দৰে এটা পৰিৱেশ কিন্তু আছে। অসমৰ মানুহে মুনাফা লোভী বুলি ভাবে, এনেকে মাজতে পেপাৰবোৰ এনেকে বনাই দিলে মুনাফা লোভী লুণ্ঠনকাৰী এনেকুৱা কৰি কৰি অসমৰ দুৰৱস্থাৰ হেতুটো মই লিখিম। মই যেতিয়া কিতাপত মই সেইটোৱে আৰম্ভ কৰিম, অসমৰ দুৰৱস্থাৰ হেতু যেতিয়া মই ৰাইট আই এম ৰাইটিং এ বুক অন দিছ, অসমৰ দুৰৱস্থা হেতু মোৰ কাৰণে যে অসমীয়া যিবোৰ অৰ্থনৈতিক কাম কৰা মানুহৰ সন্মান সহকাৰে চোৱা নাযায়, এইকাৰণে চোৱা নাযায় কাৰণ এজ এ হোল ষ্টেটখনৰ মানে এইটো গুৰু। সেইকাৰণে গুজৰাট ইজ ডেভেলপিং নট বাই দ্য গভৰ্ণমেণ্ট, মহাৰাষ্ট্ৰ বা তামিলনাডু ডেভেলপমেণ্ট কিন্তু তেওঁলোকে উদ্যোগীখিনি কৰিছে, উদ্যোগী নতুন প্ৰজেক্ট কৰে, নতুন আইডিয়া কৰে, লাহে লাহে কিন্তু চেঞ্জ হৈছে দেই। এতিয়া মানে লাহেকে নতুন ডেকা ডেকা ল'ৰা ছোৱালীবোৰ দে ৱান টু বিকাম ষ্টাৰ্টআপ, নতুন ল'ৰা ছোৱালীৰ থট প্ৰচেছ ডিফাৰেণ্ট। আগৰ জেনেৰেশ্যনটো কিন্তু এতিয়াও তেওঁলোকে সাহিত্য কবিতা লিখা বা গীত গোৱা মানুহজনক বেছি সন্মান জনায় যেন চাকৰি ক্ৰিয়েটৰ, জব ক্ৰিয়েটৰ্ছ মাষ্ট বি দ্য মষ্ট ৰেচপেক্টেড মেন, কাৰণ তেওঁলোকে এখন সংস্থাপন দিয়ে, এখন ঘৰ চলে। যিমানে মানুহক বুজি পাব সিমানে ঠিক হ'ব। লকডাউনে কিন্তু মানুহক বহুত শিকাব, বিশেষকৈ আমাৰ মিডিয়াক শিকাব, মিডিয়াক মানে জব ক্ৰিয়েটৰৰ নীডটো বুজিব, উদ্যোগ ক্ষেত্ৰ বা স্পনচৰ এডভাৰটাইজিং অৰ্গেনাইজেশ্যনৰ ইম্পৰ্টেঞ্চ বুজাব, আৰু মিডিয়া জনাটো আটাইতকৈ দৰকাৰ, কাৰণ মিডিয়াই বেচিকেলি লুণ্ঠনকাৰী কনচেপ্টটো বেছিকৈ হেৰি কৰিছে। চ' মই ভাবোঁ যে এইবোৰ প্ৰচেছ এখন এটা সভ্যতাৰ এটা প্ৰচেছ। আই থিংক আমি ইণ্টেলেকচুৱেলি কাম চাম কৰিছিলোঁ, মষ্টলি চৰকাৰী চাকৰিত ডিপেণ্ডেণ্ট এখন আমাৰ হয়তো অৰ্থনীতি আছিলে, আন্দোলন হ'ল কিবা হ'ল, আন্দোলনৰ সময়ত এটা লুণ্ঠনকাৰীয়া কনচেপ্টটো আহিলে, তাৰ পৰা খুব মানুহক জেক মাৰি আলফা বনোৱা হ'ল, বহুতে বনালে জেক মাৰি মাৰি। চ' লুণ্ঠনকাৰী ইজ এ চেলেবল কনচেপ্ট। এতিয়া লাহে লাহে দোকানবোৰ বন্ধ হৈ গৈ আছে, এতিয়া দোকান হ'ব যি খাটি খাই কাম কৰিছে, পৰ্যটন কৰিছে, সেইবোৰ আজিকালি চেঞ্জ হৈছে সন্মান। মই এজ এন এণ্টাৰপ্ৰেনৰ আই গেট লট অফ ৰেচপেক্ট, মোৰ হাতত এতিয়া প্ৰায় মানে হাজাৰ হাজাৰ মানুহৰ মোলৈ চিঠি মেছেজ। মই কিন্তু মই ব্যস্ততাৰ কাৰণে মই ইমান ভাল নহয় ফোন কৰি থকাত, মানে হেৰি মানে ইমান মানুহৰ লোৱানৰ পৰা এটা মেছেজ আহিছে, মানে টাইড ইজ চেঞ্জিং, এতিয়া চেঞ্জ হৈছে যথেষ্টখিনি। মইতো বহুত চেঞ্জ ফিল কৰিছো, ৰেচপেক্টটো বহুতখিনি মানুহ। আৰু এইখিনি ক্ষেত্ৰত আমি যিসকল জড়িত ব্যক্তিসকলৰ প্ৰতিও এটা অনুৰোধ, অন্তত যিয়েই নকৰোঁ কিয় আমি খুব ভালকে কৰিব লাগিব, এজন উদ্যোগীয়েও অন্তত এই কথাটো, আপুনি যিটো কথা ক'লে, অন্তত সেই কথাটো খুব লক্ষ্য কৰিব লাগিব। আৰু খুব এক ধৰণৰ সাধনা এইটো, আৰু খুব সহজে এতিয়া একোৱে নহয় যিহেতু, গতিকে সম্পূৰ্ণভাৱে নিয়োজিত হৈ কৰিব লাগিব। আৰু আপুনি অন্য এটা প্ৰসংগ আপোনাৰ কথা হয় কওক। এইটো এটা প্ৰচেছ, মই ভাবোঁ যে চব এজ এজ এ ট্ৰেড মানে এইটো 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 লাহে লাহে হ'ব, থিংছ আৰ হেপনিং, থিংছ আৰ হেপনিং, লাহে লাহে হ'ব। অহা পাঁচ বছৰটো মইতো অসমক ভৱিষ্যতলৈ খুব আশাবাদী। আজি আপোনাৰ কথাকেইটা শুনি আচলতে খুব আশা ময়ো পাইছো, খুব আশাবাদী, তুমি আনচৰিক খুব আশাবাদী, মই কৈছো মই আশাবাদী এইকাৰণে অসমীয়া ডেকা চামটো পঢ়া শুনা ল'ৰাবোৰ যথেষ্ট ক্ৰিয়েটিভ হৈছে, তেওঁলোকে মানে ষ্টাৰ্টআপ খুব ভাল কৰিব বুলি মই আশা কৰোঁ, ষ্টাৰ্টআপ উদ্যোগত খুব ভাল কাম কৰিব, বা ক্ৰিয়েটিভ ফিল্ডত খুব ভাল কাম কৰিছে অসমীয়া ল'ৰা, অসমীয়া ল'ৰাবোৰ খুব ক্ৰিয়েটিভ ল'ৰা ছোৱালী। চ' মই ভাবোঁ যে নেক্সট জেনেৰেশ্যনটো মানে মাজৰ এটা জেনেৰেশ্যন, এই লুণ্ঠনকাৰী আন্দোলনকাৰী এইটো ঘোষিত দিস্পোষিত সেইটো বস্তুত গৈ পেলাই এটা সময় আমি লছ কৰিলোঁ, মানে মেবি 1980 to 2005 এটা জেনেৰেশ্যন মানে অলপ নিগেটিভ আৰু চিনিকেল হ'ল। নিগেটিভ মানে এইটো বেয়া সেইটো বেয়া, পেপাৰত সেই বেয়া বেয়া কথাবোৰে বেছিকৈ চেল হয়। চ' এইটো এতিয়া লাহে লাহে থিংছ আৰ চেঞ্জিং, নতুন জেনেৰেশ্যনটো এইবোৰ নপঢ়ে পেপাৰ চেপাৰ, তাহাঁতি অনলাইনত থাকে, তাহাঁতি ইনষ্টাগ্ৰাম কৰে, তাহাঁতি তাহাঁতৰ দে আৰ ডিফাৰেণ্ট। এণ্ড তাহাঁতি মই যেতিয়া পঢ়িছিলোঁ, মই স্কুলত যেতিয়া পঢ়িছিলোঁ, মই শিৱসাগৰ গভৰ্ণমেণ্ট স্কুলত পঢ়িছিলোঁ, সেই সময়ত মোতকৈ লেভেল অফ স্মাৰ্টনেছটো শিৱসাগৰ গভৰ্ণমেণ্ট স্কুলৰ ল'ৰা এটা কটন কলেজৰ ডন বস্কোটো বেছি স্মাৰ্ট আছিল, কাৰণ হি হেজ এক্সেছ টু মোৰ ইনফৰ্মেশ্যন।
আৰু আমাৰ সময় আমি শিৱসাগৰ যিটো পাইছিলোঁ কিতাপ যি পাইছিলোঁ পঢ়িছিলোঁ। এতিয়া কি হৈছে, শিৱসাগৰ কোঁৱৰপুৰৰ গাঁৱত থকা বা তিনিচুকীয়া গাঁৱত থকা ল'ৰা এটা মুম্বাইত থকা ল'ৰা এটা একেলগে নলেজ, কাৰণ ইনফৰ্মেশ্যনটো একেধৰণৰ ইনফৰ্মেশ্যন একে সময়ত গৈ পায়গৈ। কি হৈ আছে ৱৰ্ল্ডত ইন দ্য ফিল্ড অফ ভেকচিন, তিনিচুকীয়া ল'ৰা এটা একোৱেলি কৰোঁ মুম্বাইত সমানে কৰোঁ, কাৰণ এই ইণ্টাৰনেশ্যনেল যেতিয়া ইণ্টাৰনেটে মানে গ্ল'বেল ভিলেজখন কৰি দিলে। চ' মই ভাবোঁ যে অসমীয়া ল'ৰাবোৰে যিমানে ইনফৰ্মেশ্যন পালে, নতুন জেনেৰেশ্যনটো তেওঁলোকৰ পাৰ্স্পেক্টিভটো সলনি হৈছে, তেওঁলোকে অসমৰ চেঞ্জ ড্ৰাইভাৰ হ'ব। আই মাষ্ট টেল ইউ, আকৌ মই কৈছোঁ আৰ্চি বৰঠাকুৰ, যে অসমৰ নতুন জেনেৰেশ্যনটোৱে অসমখন আগুৱাই লৈ যাব। চিন্তাৰ পাৰ্স্পেক্টিভ ডিফাৰেণ্ট, তাহাঁতি বৰ এইবোৰ আগৰ পুৰণি ৰোমান্টিচিজমত নাথাকে না, তেওঁলোকে নতুন ভৱিষ্যতৰ কথা, ৰক এণ্ড ৰোল ভাল পায় বা মিউজিক চিউজিক ভাল পায়, এইটো ভাল পায়, ইউ জেনেৰেশ্যনছ হয়, কিন্তু তেওঁলোকক মই দেখিছোঁ তেওঁলোকে নতুন কাম কৰিব বিচাৰে, দে কষ্ট কৰিব পাৰে, সেই আগৰ বেগেজখিনি নাই, আৰু তেওঁলোকে সেই নিগেটিভ কথাবোৰ পঢ়ি নাথাকে, শুনি নাথাকে, দে আৰ মাছ মৰ লিবাৰেল। মই আশাবাদী এই গ্ৰেইনটোৰ কাৰণে অসমীয়া ল'ৰাখিনি মোৰ দৃষ্টিত ভাল কৰিব, আৰু আন্দোলনকাৰী অতিচিটো লাহেকৈ অসমত কমিব, আৰু চৰকাৰবোৰ এতিয়া লাহেকৈ মই দেখিছোঁ লট অফ প্ৰ'এক্টিভ চেঞ্জ এটা বিচাৰিছে, চৰকাৰক বিচাৰিছে। আই এম হোপফুল, মই এটা মেছেজ দিব খুজিছোঁ, মনটো ষ্ট্ৰং আশা এটা আছে মোৰ, আছে নতুন জেনেৰেশ্যন বিশ্বাস আছে যে তেওঁলোকে লৈ যাব, তেওঁলোকে লৈ যাব, আৰু আমিও আমাৰ ফালৰ পৰা চেষ্টা কৰিছোঁ এটা আমাৰ পজিটিভ মাইণ্ডছেটটো, মই বৃদ্ধসকলৰ মাজতো পজিটিভ মাইণ্ডছেট চেষ্টা কৰি আছোঁ, বহুতখিনিৰ মাজত যে হোৱাই পজিটিভ মাইণ্ডছেট, কিয় দৰকাৰ যোগাত্মক চিন্তাটো কি আছে, চেষ্টা কৰিছোঁ, ফেলো মাৰো, কিন্তু বাট আই এম ট্ৰাইং, মানে মোৰ টাৰ্গেটটো হৈছে আগৰ জেনেৰেশ্যনটো মই কথা পাতি আছোঁ, এপাৰ্ট ফ্ৰম ইয়ং জেনেৰেশ্যন ইজ ডিফাৰেণ্ট, আগৰ জেনেৰেশ্যনৰ কথা পাতি আছোঁ যে বস্তুবোৰ আছে, কাম চাম হৈ আছে, অলপ মাইণ্ডটো অলপ কষ্ট কৰিলে হ'ব, সদককৈ কিবা এটা নহ'ব, কাৰণ বজাৰৰ প্ৰব্লেম এটা আছে দেই, আমি সাংঘাতিক কিবা এটা এক্সপেক্ট কৰিব নোৱাৰি, কাৰণ আমাৰ বজাৰ ইজ স্মল, বজাৰটো বৃদ্ধি কৰিব লাগিব যেতিয়া আছিয়ান মাৰ্কেটটো আহিব বা দক্ষিণ পূব এছিয়া দক্ষিণ এছিয়াৰ লগত যদি লিংক হৈ যায় তেতিয়া বজাৰ সৃষ্টি হ'ব, নতুন জেনেৰেশ্যনে বজাৰ পাব, আমি বজাৰ পোৱা নাছিলোঁ আগতে, বেংক প্ৰজেক্টবোৰ ফাইনেন্সবোৰ ফেইল মাৰে বিকজ অফ মাৰ্কেট ইজ স্মল, এতিয়া যেতিয়া চাউথ ইষ্ট এছিয়া মাৰ্কেটটো খোল খাই যাব ন, তেতিয়া ডাঙৰ বজাৰখন পাই যাব, তেতিয়া প্ৰজেক্টবোৰ বাঢ়িব। চ' গতিকে মোৰ মাই অপ্টিমিজিম ইজ বেষ্ট অন ইয়ং পিপুল এণ্ড অপেনিং আৱাৰ মাৰ্কেট, মানে অসমখন লেণ্ডলকৰ পৰা লাহেকৈ খোল খাই গ'লে I see big opportunity. Airline connectivity, look at the flights. Number of flights ita kiman ahibo loi. Sokur agora ami dekhi flight connectivity. Flight jibena ahibo himane development hobo, rasta bo boni jabo, river road jodi boni jay na, river flight road connectivity ita rail to pura detail route entire northeast and development happens. Irreversible process and I know things are happening. Ma koisu je irreversible age the process of development is irreversible. আমি খালি সকলোৱে প্ৰচেষ্টাটো খোজ কৰিব লাগে যে আমাৰ নেক্সট জেনেৰেশ্যন শুড গেট ইট, এণ্ড আৰ্চিৰ বাচ্চাটোৱে মই ভাবোঁ আৰ্চিৰ ল'ৰাটো ইমান টেলেণ্টেড, হি শুড বি মানে বিগ টাইম এণ্টাৰপ্ৰেনৰ, এইবোৰ ল'ৰাই মানে দিজ আৰ দ্য ফিউচাৰ অফ দি ষ্টেট, মানে মই ক'ব খুজিছোঁ ইয়ং জেনেৰেশ্যনছ, তেওঁলোকে পৰিৱেশ পাব, পৰিস্থিতি পাব, আমি খালি তাৰ কাৰণে ৰেডি কৰি থৈ যাব লাগিব, আমি কৈছোঁ আমি উই মাষ্ট কিপ দিছ ষ্টেট ফৰ দ্য ফিউচাৰ অফ দিছ পিপল, ফিউচাৰ অফ আৱাৰ কমিউনিটি। আপোনাৰ কথাৰ মাজৰ পৰা মই এটা কথা সুধিব বিচাৰিছোঁ, এইখিনি সময়ৰ কথা, এইটো দেহিং পাটকাইক লৈ আপুনি অকণমান আগত কিছু কথা ক'বলৈ চেষ্টা কৰিছিল, আৰু আমাৰ বিষয়টো যিহেতু অকণমান সুকীয়া ধৰণেৰে আমি পাতি আছোঁ, গতিকে সেই বিষয়টোৰ সম্পৰ্কত মই আৰু অকণমান আপোনাৰ পৰা জানিব বিচাৰিছোঁ, কাৰণ সাধাৰণ ৰাইজৰ মাজত এটা অস্পষ্ট এটা ধাৰণা আহি পৰিছে, প্ৰকৃততে কি হৈ আছে, কি হ'বলৈ গৈ আছে, কি হোৱা উচিত। প্ৰথম কথা, মই দেহিং পাটকাই ইমান ডিটেইল নাজানো, কিন্তু মই এটাই জানো, মিষ্টাৰ উইলছন, উড্ৰ' উইলছনে কৈছিলে যে যে বাৰ্নিং দ্য ৰেইন ফৰেষ্ট ফৰ ইকনমিক গ্ৰ'থ ইজ লাইক বাৰ্নিং এ ৰেনেছাঁ পেইণ্টিং ফৰ ফুড, ফৰ প্ৰিপেয়াৰিং ফুড, মানে বৰ্ষাৰণ্যখন জ্বলাই মানে নষ্ট কৰি অৰ্থনৈতিক লাভালাভৰ কাৰণে বৰ্ষাৰণ্য নষ্ট কৰাটো এনেধৰণৰ ঘটনা, যেনেকে মনালিছাৰ নিচিনা মানে বিশ্ৰুত পেইণ্টিংবোৰ জ্বলাই দিয়া, ভাত বনাবলৈ জ্বলাই দিয়া নিচিনা। চ' মানে বৰ্ষাৰণ্যটো ইমানেই ডাঙৰ বস্তু, মানে প্ৰথম কথাটো হৈছে বৰ্ষাৰণ্য কিয় ইমান ডাঙৰ বস্তু, বৰ্ষাৰণ্য কাৰণ দে গিভ দ্য অক্সিজেন, মানে আমাজন ৰেইন ফৰেষ্ট গিভ দ্য অক্সিজেন টু দ্য মেজৰিটি পৰ্চন অফ দ্য ইউৰোপ, লেটিন আমেৰিকান ইউৰোপ। চ' ঠিক তেনেকৈ আমাৰ যিটো ডিব্ৰু চৈখোৱা বা আমাৰ দিহিং পাটকাই বৰ্ষাৰণ্য লগত জয়পুৰখন আছে, মই তাত গৈছোঁ বৰ্ষা, সেইখিনি মানে অক্সিজেন তেওঁলোকে কৰে, আৰু মই এইকাৰণে অপ'জ কৰোঁ, যদি কয়লা খনন হয়, ছালফাৰ আমাৰ হাই ছালফাৰ কৰোঁ, হাই ছালফাৰ কৰে ডেফিনেটলি বৰ্ষাৰণ্যত এফেক্ট কৰিব মোৰ দৃষ্টিত, সেইকাৰণে মই কথাটো ভাল পোৱা নাই, কিন্তু মোক কোৱা হৈছে নহয় বোলে দিহিং পাটকাই হোৱা নাই, চ' বেছিকৈ দিহিং পাটকাই মেইন অঞ্চলত হোৱা নাই, এইটো দিহিং পাটকাই চেংচুৰীৰ ভিতৰত হোৱা নাই, বিশ কিলোমিটাৰ দূৰত চালেকি নামৰ এটা অঞ্চলত হৈছে, চালেকি
এই অঞ্চলটোত এটা এলিফেণ্ট কৰিডৰ আছিলে, তাতে মানে আগৰ পৰাই কিছুমান কোল ইণ্ডিয়া কৰি আছিলে, এতিয়া আৰু বিস্তৃত অঞ্চলত খনন কাৰ্য হৈছে। এতিয়া মোৰ মোৰ দৃষ্টিত প্ৰথমতে হৈছে যে কোলটো বাহিৰত দিয়াটো মই একেবাৰে চাকচেছ পঢ়িম। আমাৰ কলৈ বোলে অসমত ক'ৰবাত কোল বেছ পাৱাৰ প্লেণ্ট হ'ল, কিবা এটা অসমৰ আপাৰ আছামৰ মিডল আছাম মানে পাৱাৰ পাইছে, তেতিয়াও মই কিবা এটা মানি লৈছোঁ। দ্বিতীয়তে হৈছে যে মানে পৰাপক্ষত নকৰিলে ভাল, নকৰিলে ভাল। আৰু যদি কোনোবাই কথা দিব পাৰে যে এই যে চালেকি অঞ্চলত কৰিলে দিহিং পাত প্ৰায় একো ক্ষতি নহয়, তেতিয়াহ'লে মোক ক'বলৈ নাই, কিন্তু মই জানো যে কোনেওতো ক'ব নাই, ইট ইজ নট পচিবল। এতিয়া কাজিৰঙা আপোনাৰ কহৰাত যেনিবা আমাৰ কাজিৰঙা হেৰিটো আছে, কিন্তু যদি সেই যোৰাবাটৰ কি কয় বুঢ়া পাহাৰৰ কাষত যদি তুমি কৰি থাকা, এইটো ডেফিনেটলি এফেক্ট পৰিব। কহৰাটোকে যদি কাজিৰঙা কৰ এৰিয়া হয়, যদি বুঢ়া পাহাৰৰ কাষত যদি তুমি কয়লা খনন কৰা, ডেফিনেটলি কাজিৰঙাত এফেক্ট পৰিব। ঠিক তেনেকে মানে মই এইটো ক'ব খুজিছো যে অৰ্থনৈতিক গেইন বুলি কথাটো ভুল। কোল ইণ্ডিয়া যদি কোলটো খুব চাইণ্টিফিকেলি কিবা কৰা, মই তাতকে চাইণ্টিফিকেলি যদি কিবা কৰা যায় উইদাউট এফেক্টিং, যদি কোনোবাই চাইন এখানে এটা ষ্টাডি হ'ব লাগে, ষ্টাডিটো কৰিব লাগে পৰিৱেশ বিজ্ঞানী এক্সপাৰ্টে কৰিব, যেনেকে কওক যে এফেক্ট নাই হোৱা বুলি কৈ দিয়ক অসমৰ ৰাইজক, এইটো চাইণ্টিফিক ৰিপৰ্ট দেন আই উইল এগ্ৰি। আই মই জানো যে কোনো সেইটো ক'বলৈ সাহস নকৰিব যে এই মানে দিহিং পাটকাই বাহিৰৰ, এইটো দিহিং পাটকাই বুলি কয়, সেই জেগাটো দিহিং পাটকাই এলিফেণ্ট কৰিডৰ। দিহিং পাটকাই কি বুলি কয় মানে হাতী সংৰক্ষিত অঞ্চল, চ' এলিফেণ্ট ৰিজাৰ্ভ। চ' গতিকে 20 কিলোমিটাৰ দূৰত অনুষ্ঠান হেৰিটো তাত হৈ আছে। আগতে মই ইমান বুজা নাছিলোঁ, কিন্তু ক'ভিডৰ পিছত মই এটাই কথা বুজি পালোঁ অৰ্জন, যে আমি কিবা কৰি হ'লেও আমাৰ এই সম্পদখিনি, আমাৰ সম্পদ মোৰ কাৰণে এতিয়া তেলটো সম্পদ নহয় নহয়, মোৰ কাৰণে সম্পদটো হৈছে বৰ্ষাৰণ্য, বৰ্ষাৰণ্যখিনি বা আমাৰ আমাৰ এনিমেলছ এণ্ড আমাৰ আমাৰ বায়'ডাইভাৰ্চিটি, সেইটোৱে সম্পদ, এইটোৱে আমাক ভৱিষ্যত অৰ্থনীতি চলাব, আৰু এইটো কোনো পধ্যেই মানে বেয়া কৰিব দিব নালাগে বুলি মই দৃঢ়তাৰে ভাবোঁ। চ' তাৰ কাৰণে মই চৰকাৰ এইটোৱে অনুৰোধ জনাওঁ, এখন কমিটি বনাই এইটো এক্সামিন কৰক, ডিটেইলিং কৰক যে ইম্পেক্ট কি হৈছে, ইম্পেক্ট কি হৈছে ক'ভিডৰ পাছত, পাৰ্স্পেক্টিভটো সলনি কৰক যে আমি আমাৰ প্ৰকৃতিক ধ্বংস দিব নোৱাৰোঁ, সুৰক্ষিত কৰি ৰাখিম। ভৱিষ্যত থাকিব, এইটো নমৰে ডাঙৰ, এইটো জীৱন জীৱন বৰ বাঢ়ি যাব, চ' এইটো মৰিব দিব নোৱাৰে। সেইটোৱে মই এইটোৰ লগত মই ভাবো যে কিছু নেভাৰ কম্প্ৰমাইজ, মই মাইম কোৱাই ক্লিয়াৰ অন দিচ, কিছু নেভাৰ কম্প্ৰমাইজ। শেষত এটা প্ৰশ্ন, এই প্ৰশ্নটো মই ভাবোঁ সকলোৰে হয়, মই আপোনাক কৰিছোঁ। নৰ্থ ইষ্ট ফেষ্টিভেল বা নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেল এটা সাংঘাতিক ডাঙৰ মহোৎসৱ, উত্তৰ পূবৰ কলা সংস্কৃতি খাদ্য সকলো ক্ষেত্ৰতে মানে সৰ্বভাৰতীয় পৰ্যায়লৈ বুলিয়েই নহয় ভাৰতৰ বাহিৰলৈ লৈ গৈছে। এই ক্ষেত্ৰত শ্যামকানু মহন্তই কোনবোৰ দিশত বিশেষভাৱে মনোযোগ দিয়ে বাৰু সমলখিনি, যে তেতিয়াই গম পালো যে টুৰিজিমটো এটাকে ডাঙৰ সমল। চ' আমি আটাইতকৈ বেছি মই টুৰিজিমতে দিওঁ, টুৰিজিমত আমি টুৰ অপাৰেটৰ মাতো ভাৰতৰ বিভিন্ন জেগাৰ পৰা, অসমৰ টুৰ অপাৰেটৰ লৈ যাওঁ, নৰ্থ ইষ্টৰ টুৰ অপাৰেটৰ লৈ যাওঁ, গভৰ্ণমেণ্ট লৈ যাওঁ, ওৱান টু ওৱান মিটিং কৰাই দিওঁ। মই যদি গুৰুত্ব দিওঁ নৰ্থ ইষ্ট ফেষ্টিভেল, আটাইকে লাভ হৈছে, টুৰিষ্ট ফ্ল' টু নৰ্থ ইষ্ট হেজ ইনক্ৰিজ এণ্ড নৰ্থ ইষ্ট ফেষ্টিভেল হেজ কণ্ট্ৰিবিউটেড দিল্লী, দিল্লীত, সেইটো এটা প্ৰথম কথা। দ্বিতীয় হৈছে পাৰ্চেপশ্যন, এতিয়া হৈছে অসমৰ পাৰ্চেপশ্যন আগতে খুবেই বেয়া আছিল, নৰ্থ ইষ্ট ফেষ্টিভেল ইমানেই বেছি নেশ্যনেল মিডিয়াত ফ'কাছ পালে, চ' মই সেইটোত গুৰুত্ব দিওঁ, মানে কেনেকৈ অসমৰ অনুজ বৰালৈ তুমি কথা পাতিছিলা, অনুজতে খুব লাগিছিলে। চ' একচুৱেলি কি কৰোঁ আমি মানে নেশ্যনেল মিডিয়াত হিন্দু, টাইমছ অফ ইণ্ডিয়া সেইবোৰ গৈ থাকোঁ, গৈ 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 কওঁ যে আমাৰ ইয়াত আহক চাওক, কি আমাৰ নৰ্থ ইষ্ট, কাৰণ তাহি অসমলৈ নাহে, ডেইলী নৰ্থ ইষ্ট ফেষ্টিভেল চাবহে, তাতে তাহাঁতি পোহক খায়, আমাৰ বিহু নাচ চায়, সত্ৰীয়া নৃত্য চায়, বিভিন্ন সমলখিনি চায়, আৰু অসমৰ পৰ্যটনৰ সমলবোৰ চাই তাহাঁতি লিখে, তাৰ ফেশ্বন খুব ফেমাছ হৈ গৈছিলে, আমাৰ ফেব্ৰিকটো খুব ফেমাছ হৈছিলে। চ' মিডিয়াত যিমান এটেনশ্যন হ'ল, আগতে দিল্লীত তাতে নেশ্যনেল মিডিয়াত কি আছিলে, আলফা, এন এছ চি এন এইবোৰে ওলায় ফ্লাগ, নৰ্থ ইষ্ট ফেষ্টিভেলৰ পিছত খুব এই খাদ্যৰ ওপৰত খুব হেৰি হ'ল, অসমীয়া খাদ্য খুব পপুলাৰ হ'ল, নৰ্থ ইষ্টৰ খাদ্য খুব পপুলাৰ হ'ল, টুৰিজিমটো খুব পপুলাৰ হ'ল। চ' নেশ্যনেল মিডিয়াত পজিটিভ পাৰ্চেপশ্যন অসমৰ নৰ্থ ইষ্ট ফেষ্টিভেলে কৰিলে, সেইটো কাৰণে মই আটাইতকৈ গুৰুত্ব মই সেইটোত দিছিলোঁ, টুৰিজিমতো এইকাৰণে গুৰুত্ব দিছিলোঁ, মই ভাবোঁ যে টুৰিজিমটো নৰ্থ ইষ্ট ফেষ্টিভেল এটা ডাঙৰ এটা মমেণ্টাম আনি দিলে টুৰিজিমত, তাত এতিয়া অলপ লোকচান হৈছে, কিন্তু আকৌ সেইটো আমি কেৰি ফৰৱাৰ্ড কৰিলোঁ। থাৰ্ড, আমাৰ হেণ্ডিক্ৰাফ্টৰ খুব এটা ফ'কাছ হ'ল, হেণ্ডিক্ৰাফ্টটো মানে আমাৰ হেণ্ডলুম হেণ্ডিক্ৰাফ্টৰ বায়াৰ জলৰ কিছুমান মিটিং হ'ল, বহুত আন্তঃপ্ৰাণৰ সৃষ্টি হ'ল, ফুডৰ যদি দিল্লীত প্ৰায় 10খন ৰেষ্টুৰেণ্ট নৰ্থ ইষ্ট ফেষ্টিভেল আৰম্ভ হোৱা, তাত মানে নৰ্থ ইষ্ট ফেষ্টিভেল আহে পপুলাৰ হ'ল, আশাদায়ক খবৰ এইটো,
বেংককত যিটো হৈছিলে, বেংককত যেতিয়া আমি গৈছিলোঁ 120টা থাইলেণ্ডৰ টুৰ অপাৰেটৰ আহিছিলে চাউথ ইষ্ট এছিয়া, অসমৰ পৰা গৈছিলে প্ৰায় 25জনমান, আমি প্ৰায় 35টামান বুকিং পাইছিলোঁ থাইলেণ্ডৰ বুকিং পাইছিলোঁ। এই কাৰণ আমাৰ কেঞ্চেল হৈ গ'ল, চব ডিচেম্বৰ নৱেম্বৰ আছিলে কেঞ্চেল হৈ গ'ল। চ' বেচিকেলি হোৱাট আই এম ট্ৰাইং টু চে ইজ দেট নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেল বেংককে আমাক বিৰাট লিংক কৰি দিছিল। লিংক কিহত কৰিলে, টুৰিজিম লিংক কৰিলে, জিঞ্জাৰ ইমান মাৰ্কেট, মই যে আমি যে ভাবিছোঁ ছাপ্লাই চেইন পঠাবলৈ, তাৰ পৰাই গম পালোঁ যে এইখিনি বস্তু লাগে, কেনেকৈ যায়, কোনফালে ইম্পৰ্ট হয়। নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেল আমাক এই ৰাস্তাবোৰ দেখুৱাই দিলে বেংককৰ লগত, চাউথ ইষ্ট এছিয়াৰ লগত। চ' গতিকে যদি মই যদি ভাবোঁ যে এই দুটা বস্তু মই কৰিব বিচাৰোঁ, আই ৱান্ট টু কেৰি ফৰৱাৰ্ড, ইটছ ভেৰি ষ্ট্ৰাগল, বাট ইট হেজ ব্ৰট লট। মই কৰিব নালাগে, ৰাইজে কয়, তাৰমানে এনেকুৱা হৈ গৈছে এতিয়া কেতিয়া কৰিম, কেতিয়া কৰিম, কেতিয়া কৰিম, ইট হেজ বিকাম চ' পপুলাৰ। চ' হয়তো উইল কেৰি ইট ফৰৱাৰ্ড যদি ভগৱানে কৰে। মানে মোৰ কিন্তু এতিয়া মাই ফকাছ উইল বি অন এগ্ৰি ছাপ্লাই চেইন ৰাইট নাও, মই সেইটোত বেছি গুৰুত্ব দিছোঁ। মই নতুন অনুষ্ঠান এটা কৰিছোঁ, আমি গোটেই দেশ বিদেশৰ লগত লিংক কৰিছোঁ, ৱেৰ হাউচ লৈছোঁ, কাম পূৰা আৰম্ভ কৰি দিছোঁ। চ' মই কিন্তু লকডাউনৰ পৰা কাম কৰি আছোঁ, মাছ চাছ পুহি কৰি আছোঁ, অলপ কেয়াৰফুলি আছোঁ, কিন্তু মই পূৰা খুজিছোঁ। আচলতে আজি গোটেই কথাখিনি মানে কেনেকে দুৰ্যোগক সুযোগ কৰিব পাৰি এইটোৱেই মূল কথা আছিল আমাৰ আজিৰ ভিডিঅ'টোৰ। আৰু দাদা আপোনাক অশেষ ধন্যবাদ। মই ভাবোঁ এই ভিডিঅ'টো চাই অন্তত মানুহে সেই বাটবোৰ বিচাৰিবলৈ যত্ন কৰিব যি ক্ষেত্ৰত বহুত অস্পষ্ট হৈ আছিলে, আৰু আপুনি খুব দৃঢ়তাৰে নিজৰ স্থিতিটো স্পষ্ট কৰি আপুনি কথাখিনি ক'লে, তাৰ কাৰণে আপোনাক অশেষ ধন্যবাদ। কুশলে থাকক, লগ পাম নিশ্চয়। ধন্যবাদ প্ৰিয় দৰ্শক, আজিৰ এই ভিডিঅ'টো আমি ইমানতে সামৰিছোঁ। কুশলে থাকক আৰু কথাবোৰ যুগাত্মক দৃষ্টিৰে ভাবিবলৈ আজিৰ ভিডিঅ'টোৱে হয়তো আপোনালোকক বেছিকৈ শিকাব। ধন্যবাদ।